নমস্কার প্রিয় দর্শক, নিউজ এইটিন অসম নর্থ ইষ্টৰ এই নির্বাচনী যাত্রার আজির আমার অবস্থিতি হয়েছে মরিগাঁও। এই যাত্রার নাম হয়েছে নির্বাচন এক্সপ্রেস। সকলকে স্বাগতম জানাইছো, মই পার্থ জ্যোতি বৰা। আমি আজি উপস্থিত হয়েছো মরিগাঁওত, নগাঁও সমষ্টির অন্যতম প্রাণ কেন্দ্র মরিগাঁও। মরিগাঁও রাইজর মনের কথার বুঝলোম। আমার সঙ্গে মরিগাঁওর এই সদর বিহুতলীত উপস্থিত হয়েছে বহু লোক। ইয়াত আছে রাজনৈতিক দলের প্রতিনিধি, অরাজনৈতিক দলের প্রতিনিধি, জনগোষ্ঠীয় সংগঠনসমূহৰ প্রতিনিধি তথা ছাত্র নেতা। সকলোরে মনের কথা বুঝলোম, মরিগাঁওবাসী কেনে এক প্রার্থী বিচাৰে, মরিগাঁওবাসী কেনে এখন সরকার বিচাৰে, মরিগাঁওবাসী নিতান্ত এনে এখন সরকার বিচাৰিব যখন সরকারে ভারতবর্ষ শক্তিশালী করব বিশ্বর বুকুত, মরিগাঁওবাসী বিচাৰিব এক শক্তিশালী বিরোধী যি শক্তিশালী করব গণতন্ত্রক, আর এনে এজন প্রার্থী বিচাৰিব যিজন প্রার্থীয় প্রাঞ্জল ভাষাত সাবলীলভাবে মরিগাঁওবাসীর সমস্যার কথা উত্থাপন করব দিল্লির মস্তনদ অর্থাৎ পার্লামেন্টত, সদনত, উভয় সদনত। মরিগাঁওবাসীর মনের কথা বুঝলাম। নগাঁও সমষ্টিটির ভোটারের সংখ্যা প্রায় 18 লাখ, আর মরিগাঁও জেলার তিনটা বিধানসভা সমষ্টি নগাঁও লোকসভা সমষ্টির অন্তর্গত। নগাঁওর সর্বমুঠ 9টা সমষ্টি তুমুল প্রতিদ্বন্দ্বিতা, নির্বাচনের বতর, প্রার্থীসকলের মাজত তুমুল প্রতিদ্বন্দ্বিতা। আমার ইয়াত উপস্থিত হয়েছে বিজেপির বহু কেজন প্রতিনিধি, যেহেতু আমি প্রতিটি অনুষ্ঠানতে বিজেপির আরম্ভ করেছিল, এইবারও বিজেপির আরম্ভ করিম। শাসক দলের কোনে কব বিচারিব? ডাঙরিয়া, আপনার ওসর আইসু, কি মন্তব্য করব? বিগত সময় যিজন প্রতিনিধি আসে সেই প্রতিনিধিজনের যোগেদি মরিগাঁওয়ের সর্বাত্মক উন্নয়ন হয়েছিল? একেবারে হওয়া নাই। বিগত সময়ত হয়তো আজি ইয়াত সমবেত হওয়া প্রায় গম নাপায়, সেই নির্বাচনের সময়তে যে দেখিছিল বিগত সময়ত আমার যে নগাঁও লোকসভা সমষ্টিরপরা, এটা 10 নং আসে, এটা 9 নং, সেই 10 নং নগাঁও লোকসভা সমষ্টির যিজন সাংসদ আসে তেখেতে বিগত সময়ত আমার ইয়াত উন্নয়নের ক্ষেত্রে বিশেষভাবে আমার মরিগাঁও জেলাত, মরিগাঁও তিনটা সমষ্টিত মানে একো প্রাদুর্ভাব দেখিলে পোৱা নাই। আর সদ্যহতে আমার ভারতবর্ষের যি সন্মানীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় এই 10 বছর আমার ভারতবর্ষ তথা মানে উন্নয়নের একটা ধারা বয়াই আনিলে, সবকা সাথ সবকা বিকাশ, মরিগাঁও বঞ্চিত হল, সেই উন্নয়নের ধারা মরিগাঁও বঞ্চিত হল বিচাৰিছে, মরিগাঁও বঞ্চিত আমার এই কারণে তেখেতর এমপি ফান্ডরপরা আমি বঞ্চিত হয়েছি, কিন্তু আমার সামগ্রিক দৃষ্টিত আমার মরিগাঁওখন আজি যথেষ্ট উন্নত, তার মানে যথেষ্টখিনি আগবাড়িছে। তার উদাহরণস্বরূপে আমার আজি মরিগাঁওর নিচিনা এখন ঠাইত বঘরাত এখন মেডিকেল কলেজ হসপিটাল হব গৈ আছে, আরম্ভণি হয়ে আছে, হসপিটাল এখন হবলে গৈ আছে। বর্তমানের প্রার্থীজনের বিষয়ে সুদিব বিচারিম, কোনে কব বিজেপির বর্তমানের পর আপনার পর জানিব বিচারিম, বর্তমানের প্রার্থীজনের সন্দর্ভত আপনার মন্তব্য। বর্তমানের প্রার্থী আমার সুরেশ বৰা ডাঙরিয়া, সুরেশ বৰা ডাঙরিয়া বিজয় এইবার নিশ্চিত হয়েছে মোদীজির, আসলতে প্রার্থী নহয়, এতিয়া আমার নির্বাচনটি হয়েছে সরকার কার হব, আর ভারতবাসী এই 200% নিশ্চিত করেছে যে নরেন্দ্র মোদী ডাঙরিয়া পুনের এবার প্রধানমন্ত্রী হয়ে ভারতক বিশ্ব সুরেশ বৰা প্রাসঙ্গিক নহয়, সুরেশ বৰাক ভোট নিদিয়ে, মোদিয়ে মোদীক ভোট দিব, আমি সুরেশ বৰাৰ জড়িয়ে নরেন্দ্র মোদীক ভোট দিম, সুরেশ বৰাৰ জড়িয়ে নরেন্দ্র মোদীক ভোট দিম। এইফালে আহিব লাগিব কংগ্রেসের প্রতিনিধি, আপনার পর মন্তব্য লম। ডাঙরিয়া কি কি কব, আপনি কব? হয় এই তেখেতে কলে যে আমার সাংসদ মহোদয় কোনো একটা কাম করা নাই মরিগাঁওত, ইয়া পিছফালে যোনটো ঘর বনাইছে আমার বিহুতলিত যায় সেইটোৱে আমার পদ্যুত বৰদলৈ ডাঙরিয়া দিছে, সামান্য সেইটো সামান্য কব দিয়ক, কব দিয়ক, কব দিয়ক, বহক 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 বহক, কব দিয়ক, কব দিয়ক, মই যাম, কব দিয়ক, ইয়া চকুর আগত, তারমানে এইটো এইটো চকুর আগত কৈছে এমপি ফান্ড তেওঁলোকে পোৱা নাই, কিন্তু সামগ্রিকভাবে মোদীর যি উন্নয়ন সেই উন্নয়নের অংশীদার হয়েছে মরিগাঁও, অংশীদারটো হয়েছে মানে কি আর এইবিলাক দিছে অরুণোদয় দিছে কিবা দিছে সেইটো অংশীদার হয়েছে, বেলে কি হয়েছে, বেলে কি হয়েছে উন্নয়ন সেইটো নধ, অরুণোদয় পাইছে, অরুণোদয় কোনোবে পাইছে কিন্তু এতিয়া পোৱা নাই, পোৱা নাই, এতিয়াও পোৱা নাই, এতিয়াও পোৱা নাই। আপুনি আপুনি কিবা এটা কব বিচাৰিছিল, থিয় হৈ লওক, হয় অরুণোদয় আসনি হিতাধিকারী আসনি এখন দেশের উন্নয়ন কেউ নুবুঝায়, প্রথম কথা অরুণোদয় আসনি এখন দেশের ভিক্ষারীকহে দিয়ে, কিন্তু এখন দেশের উন্নয়ন হবলে হলে সেই দেশখনত সেই সমষ্টিট উদ্যোগ উদ্যোগ হব লাগিব, সেই সমষ্টিট উৎপাদন হব লাগিব, উদ্যোগ হয়েছে কিমানটা উদ্যোগ বিক্রি হয়েছে জানে, আজি জাগিউডত পেপার মিল তো বিক্রি করে পেলালে, তার ঠাইত সেমিকন্ডাক্টর প্রকল্প আছে, তার ঠাইত সেমিকন্ডাক্টর প্রকল্প আছে, ঠিক আছে সেমিকন্ডাক্টর হয়েছে, কিন্তু সেমিকন্ডাক্টর কেজন খিলঞ্জিয়ায় নিযুক্তি পাব সেইটো ডাঙৰ কথা, পেপার মিলত খিলঞ্জিয়া মানুহে তাত নিযুক্তি আছিল, সম্পূর্ণ খিলঞ্জিয়া পরিয়াল আছিলে, কিন্তু আজি সেমিকন্ডাক্টর কেজন খিলঞ্জিয়ায় পাব সেইটো এটা সন্দেহ, সেমিকন্ডাক্টর কেজন খিলঞ্জিয়ায় পাব আপুনি কবনে বিজেপি অন্য, আপুনি কব, হয় হয় এতিয়ালৈকে সেমিকন্ডাক্টর প্রায় 1500
মানে ইউথে চাকরি পাইছে তাত আর তারপর ট্রেনিং করে পেলে আমার এটা সেমি কন্ডাক্টর নিযুক্তি পাইছে গোটেখিনি খিলঞ্জিয়া মানুষ জাগিরোডার মানুষ ১৫,০০০ এটা ১৫,০০০ বলে কোথায় আমি ১৫,০০০ ক্ষমা করব ১৫,০০০ মূল বলব আমার শর্ত হল যে আগন্তুক দিনত ১৫,০০০ পাব ১৫,০০০ দি যাত্রাটো আরম্ভ হয়েছে অন্য যদি বিজেপির কোনো প্রতিনিধি প্রত্যুত্তর দিব বিচাৰে মই তেওঁৰ ওচৰলৈ যাম মৰিগাঁও টাউনৰ কেজনে পাইছে তেওঁ খুলিছে আপুনি কবনে আৰু কোনোবাই কব বিচাৰিব হয় নহয় না কংগ্ৰেছ এটা ৰাষ্ট্ৰীয় ৰাজনৈতিক দল তেওঁলোকে এটা মৰিগাঁও টাউনত সোমাইছেহি ভাৰতবৰ্ষতো হ'ব পাৰে নাই অসমতো হ'ব পাৰে নাই মৰিগাঁও জিলাৰ হ'ব পাৰে নাই মৰিগাঁও সমষ্টি হ'ব পাৰে নাই টাউনত আহি যে সোমাইছেহি ইহঁত সমূলংশে বিনাশ হৈছে কংগ্ৰেছ সমূলংশে বিনাশ হৈছে কংগ্ৰেছ ইজ আ ৰিজেক্টেড পাৰ্টি টাউনৰো পাইছে লিষ্ট দি আছো তেওঁলোকৰ লিষ্ট নাই নাই মই আহিম কোনে ক'ব নাই নাই এক মিনিট মই আহিম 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 কংগ্ৰেছ কংগ্ৰেছৰ প্ৰতিনিধিত্ব কৰিছে আপুনি হয় হয় কওক মই অন্য সকলৰ ওচৰলৈ যাম মই অন্য সকলৰ ওচৰলৈ যাম অসম গণ পৰিষদৰ ওচৰলৈ যাম এক মিনিট ডাঙৰীয়া আপোনালোকৰ ওচৰলৈ যাম এক মিনিট অসম গণ পৰিষদ এক মিনিট মানে ৰব তেওঁলোকে নিজৰ পৰিচয়টো ৰব তেওঁলোকে নিজৰ পৰিচয়টো এনেকৈ দিলে কিন্তু বেয়া হ'ব আপুনি আপোনাৰ মন্তব্যটো কৰক আপুনি আপোনাৰ মন্তব্যটো কৰক হুলস্থুলীয়া পৰিৱেশ এটা আপুনি আপোনাৰ মন্তব্যটো কৰক আপুনি আপোনাৰ মন্তব্য এটাই আপোনালোকে যিহেতু লোকসভা ইলেকশ্যনৰ কথা কয় মই আগবেলাও ইয়াতে এটা টকশ্বত মই কৈছিলোঁ যিহেতু সুৰেশ বৰা ডাঙৰীয়া আজি সুৰেশ বৰা ডাঙৰীয়া কংগ্ৰেছৰ পৰা তিনিবাৰকৈ আজি তেওঁক যিহেতু প্ৰফুল্ল মহন্তৰ এগেইনষ্টত তেওঁক টিকেট দিয়া হৈছিলে কংগ্ৰেছৰ পৰা আজি কংগ্ৰেছৰ পৰা এটা আমাৰ ৰুল আছে আমাৰ এটা মানে কংগ্ৰেছৰ আমাৰ হেৰি সংবিধান আছে যিহেতু তিনিবাৰকৈ টিকেট পোৱাৰ পিছত এজন কেণ্ডিডেটক আৰু টিকেট দিয়া কংগ্ৰেছৰ পৰা নহ'ব আজি ৰিজেক্ট হৈছে আজি ৰিজেক্ট মালটো আজি বিজেপিয়ে পাইছে আজি বিজেপিয়ে ৰিজেক্ট মালটো আগুৱালি লৈছে এই ৰিজেক্ট মালটো তেওঁলোকে আগুৱালি লৈছে আজি পুৰণা যিবিলাক বিজেপি আছিলে আজি আগৰ আগশাৰীত যিবিলাক আপোনাক মই কৈ আছো আজি আগশাৰীত যিবিলাক লিডাৰ বহি আছে আজি বিজেপিৰ পুৰণা লিডাৰ কোনজনে নেতৃত্ব পাইছে আজি ইয়াত থকা প্ৰত্যেকজন লিডাৰে কংগ্ৰেছ কৰি অহা লিডাৰ কংগ্ৰেছৰ লগত জড়িত থকা লিডাৰ আজি পুৰণা লিডাৰ এজনেও কিন্তু পুৰণা বিজেপি লিডাৰ এজনেও কিন্তু আজি দলৰ টিকেটটো পোৱা নাই সেই উত্তৰটো তেওঁলোকে হয় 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 প্ৰাসংগিক কথা মই আহিম আহিম প্ৰাসংগিক কথা মই প্ৰাসংগিক কথা ডাঙৰীয়া মাইকত ক'ব আপুনি মাইকত ক'ব নাই নাই আপুনি বহক আপোনাৰ ওচৰলৈ আহিম বহক শুনিম বহক ডাঙৰীয়া মই আহিম মাইকত ক'ব ডাঙৰীয়া নাই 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 এক মিনিট বহক মই অসম গণ পৰিষদৰ ওচৰলৈ যাব বুলিম নাই নাই ডাঙৰীয়া নাই নাই নকৰিব বহি লওক ডাঙৰীয়া বহক সকলোকে অনুৰোধ জনাইছো বহক বহক মৰিগাঁৱলৈ আহিছোঁ মৰিগাঁওবাসীৰ মনৰ কথা বুজ ল'বলৈ সকলোৰে ওচৰলৈ যাম ডাঙৰীয়া বহক মই সকলোৰে ওচৰলৈ যাম সকলোৰে মনৰ কথা বুজ ল'ম সকলো দল সংগঠনৰ প্ৰতিনিধি আছে অসম গণ পৰিষদ কাৰ ওচৰলৈ যাম হয় ডাঙৰীয়া হয় অসম গণ পৰিষদৰ আপুনি আছে আপুনি কি ক'ব বৰ্তমানৰ প্ৰাৰ্থীজনৰ সন্দৰ্ভত নিউজ 18 অসমৰ সকলো আজি আহ্বায়ক মণ্ডলী আৰু কৰ্মকৰ্তাসকলক আমাৰ অসম গণ পৰিষদ আৰু ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটৰ ফালৰ পৰা আপোনালোকক এই অনুষ্ঠানটো পতাৰ কাৰণে শুভেচ্ছা জনাইছোঁ এতিয়া মোৰ কথা হৈছে কি আগত বক্তা এজনে ইতিমধ্যে কৈছে যে সুৰেশ বৰা ডাঙৰীয়া কংগ্ৰেছৰ পৰা ৰিজেক্টেড আৰু কংগ্ৰেছৰ পৰা তেওঁ মানে তেওঁ কি বুলি কয় ৰিজেক্টেড বুলি কৈছে এতিয়া মই এটা কথা ক'ব খুজিছোঁ যে সুৰেশ বৰা ডাঙৰীয়া অসম গণ পৰিষদ আৰু ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰজোঁটৰ মানে প্ৰাৰ্থী তেখেত এইবাৰ নগাঁও সংসদীয় তথা নগাঁও লোকসভা সমষ্টিৰ পৰা বিপুল ভোটত জয়লাভ হ'ব কিয় বিপুল ভোটত জয়লাভ হ'ব তেওঁক প্ৰতিশ্ৰুতি কি কি দিছে মৰিগাঁওবাসীৰ কাৰণে কাৰণ যিহেতু আমি মৰিগাঁৱত উপস্থিত হৈছোঁ মৰিগাঁৱৰ কথা ক'ব বিচাৰিম মৰিগাঁওবাসীৰ কাৰণে তেওঁ কি কৰিব বুলি ভাবে তেওঁৰ পৰিচয় কি মই এইটোৱে কাৰণে ক'ব বিচাৰিছোঁ তেখেতসকলে এইটো কথা কৈছিলে যে তেওঁ মানে
ব্ৰহ্মপুৰ সমষ্টিত তেখেতে কি বুলি কয় কংগ্ৰেছৰ পৰা টিকেট দিয়াৰ পিছতো তিনিবাৰকৈ পৰাজয় হৈছে। কিন্তু কংগ্ৰেছৰ পৰা ভোট কি বুলি কয় তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছিল কি কাৰণে? কাৰণ কংগ্ৰেছৰ পৰা যিহেতু কংগ্ৰেছক মানুহে সাধাৰণ জনগণে মানে উন্নয়ন নকৰাৰ কাৰণে প্ৰত্যাখ্যান কৰিছিল, আৰু সেইকাৰণে প্ৰত্যাখ্যান কৰাৰ কাৰণে জনগণেহে ৰিজেক্ট কৰিছে কংগ্ৰেছত থকাৰ কাৰণে। বৰ্তমান অৰ্থাৎ প্ৰাৰ্থীজনক ৰিজেক্ট কৰা নাই, দলটোক ৰিজেক্ট কৰিছে, দলটোক ৰিজেক্ট কৰিছে। আচ্ছা, বৰ্তমান যিহেতু ভাৰতীয় বৰ্তমান যিহেতু ভাৰতীয় জনতা পাৰ্টি আৰু অসম গণ পৰিষদ মিত্ৰজোঁট হৈ তেখেতৰ প্ৰাৰ্থী হৈছে, সেইকাৰণে এইবাৰ তেখেতে বিপুল ভোটত পৰাজয় হ'ব এইটো নিশ্চিত হ'লে। এক প্ৰকাৰ আহিম অসম গণ পৰিষদৰ এগৰাকী প্ৰতিনিধি হয়। আপুনি কৈছে নাই, মাইকত ক'ব ধন্যবাদ জ্ঞাপন কৰিছো। সুৰেশ বৰা ডাঙৰে এবাৰ বিপুল ভোটত জয়লাভ কৰিব, তেওঁলোকে এনালাইচিছ কৰি অলৰেডি হতা গৈছে। তেওঁলোকে কৈছে যে সুৰেশ বৰা ৰিজেক্টেড নহয়। আমাৰ সন্মানীয় ভূপেন ডেকাই কৈছে যে সুৰেশ বৰা ৰিজেক্টেড নহয়, ৰিজেক্টেড হয় এই ভাৰতীয় জাতীয় কংগ্ৰেছ। সমষ্টি ব্ৰহ্মপুৰ সমষ্টি হৈছে অসম গণ পৰিষদৰ দুৰ্গ, এইটো সকলোৱে জানে। তাত তেওঁ যেতিয়া সুৰেশ বৰাই যেতিয়া নিৰ্বাচন খেলিছিলে কংগ্ৰেছ দলৰ পৰা, কংগ্ৰেছ দলেতো তাত প্ৰাৰ্থী নাপায় তাৰিয়া, তেতিয়া তেওঁ অপৰাধী বুলি তেওঁলোকে জানিও টিকেট কিয় দিছিলে? তেওঁলোকে কৈ আছে সুৰেশ বৰা অপৰাধী, তেওঁলোকে কিয় টিকেট দিছিলে? তেওঁলোকে কেণ্ডিডেট বিচাৰি পোৱা হৈছিলে। প্ৰফুল্ল মহন্তৰ নিচিনা এজন শক্তিশালী কেণ্ডিডেট থকাৰ পিছত তেওঁলোকে কেণ্ডিডেট বিচাৰি নাপায় সুৰেশ বৰাক টিকেট দিছিলে। কিন্তু তেওঁলোকে কি কৈছে, তেওঁলোকে কৈছে সুৰেশ বৰা ৰিজেক্টেড কেণ্ডিডেট আছিলে, ৰিজেক্টেড কেণ্ডিডেট তেতিয়া আছিলে। কিন্তু এতিয়া তেওঁ সুন্দৰভাৱে প্ৰচাৰ চলাইছে, সুন্দৰভাৱে কাম কৰিছে, তেওঁ তুংগত আছে। আৰু কথা হ'ল কি, জাতীয় কংগ্ৰেছ দল আজি ৰিজেক্টেড এটা দল, ৰিজেক্টেড দল আপুনি কি মন্তব্য দিব? প্ৰদ্যুৎ বৰদলৈ ইয়াৰ সাংসদ, প্ৰদ্যুৎ বৰদলৈ পুনৰ প্ৰাৰ্থিত্ব পাইছে, কি ক'ব বিচাৰিব সুৰেশ বৰা আৰু প্ৰদ্যুৎ বৰদলৈ সন্দৰ্ভত? ধন্যবাদ। সুৰেশ বৰা আৰু প্ৰদ্যুৎ বৰদলৈৰ মাজৰ যিটো ডিফাৰেঞ্চ, সেই ডিফাৰেঞ্চটো অসমৰ জনসাধাৰণে জানে, নগাঁৱৰ জনসাধাৰণে জানে, আৰু মৰিগাঁৱৰ জনসাধাৰণে আমি ভালকৈ জানো। এটা কথা হ'ল, সুৰেশ বৰা আজি ডেৰ মাহৰ আগলৈ কংগ্ৰেছী আছিলে, আজি ডেৰ মাহৰ পাছতে যেতিয়া বিজেপিত জইন কৰিলে, তেওঁলোকে ক'ব বিচাৰে সুৰেশ বৰা এজন ভাল মানুহ। আমি নকওঁ যে সুৰেশ বৰা একেবাৰে বেয়া মানুহ, কিন্তু এটা কথা আমি বিশ্লেষণ কৰিব লাগিব, নগাঁও লোকসভা সমষ্টিত বিজেপি আৰু এ জে পি যিটো এলায়েন্স আছে, এই এলায়েন্সটোৱে কংগ্ৰেছৰ পৰা যোৱা ডেৰ মাহৰ আগতে যোৱা মানুহ এজনৰ বাহিৰে বেলেগ কোনো কেণ্ডিডেট নাপালে নেকি? কিয় নাপালে? ইতিমধ্যে এটা কথা প্ৰমাণ হৈছে যে বিজেপি আৰু এ জে পি এলায়েন্সে নগাঁও ছিটটো চাৰেণ্ডাৰ কৰিছে একমাত্ৰ সুৰেশ বৰাক বলিৰ পথা সজাই এই মানে নিৰ্বাচন খেলিব লাগে, গতিকে খেলাইছে। ইতিমধ্যে বিজেপিৰ যিসকল ভোটাৰ্ছ আছে, কেডাৰ্ছ আছে, তেওঁলোকৰ মুখলৈ চাওক, মুখলৈ চালেই আপোনালোকে গম পাব, মাত্ৰ তেওঁলোকে নিয়ম মাফিক এটা ইলেকশ্যন খেলিবলৈ এই ইলেকশ্যনটোত অৱতীৰ্ণ হৈছে। মই প্ৰত্যুত্তৰ ল'ম, কিন্তু আন আন লোকো আছে, মই বিজেপি আৰু কংগ্ৰেছ বা ৰাজনৈতিক দলসমূহৰ ওচৰলৈ যাম। হয়, সংক্ষেপত ক'ব, হয়, যিসকলে এই মাইকটো ল'ব তেওঁ পৰিচয়টোৱে পালো। মই পৰিচয়টো ল'ম, মই অৰাজনৈতিক সংগঠনৰ ডাঙৰীয়া, আপোনাৰ ওচৰলৈ যাম। নাই, মই আপোনাৰ ওচৰলৈ আহিম, মই আপোনাৰ ওচৰলৈ যাম। অনুৰোধ জনাওঁ আপোনাক থিয় হ'বলৈ। হয়, আপোনাৰ পৰিচয়টো দিবলৈ অনুৰোধ। মই তুলসী ডেকা, সদৌ অসম কৃষক সংঘ কাৰ্যবাহী সদস্য সভাপতি। এতিয়া মোৰ প্ৰশ্নটো, কৃষকৰ কাৰণে কিমান উন্নয়ন কৰিছে বিজেপি শাসিত চৰকাৰখনে, আৰু বৰ্তমানৰ সাংসদজনে কৃষকৰ কাৰণে কিমান কাম কৰিছে? আমি হতাশগ্ৰস্ত, এন ডি এ গভৰ্ণমেণ্ট মোদী ডাঙৰীয়া ভাৰত চৰকাৰ গঠন কৰাৰ পিছতে আপোনালোকে জানে কৃষক বিৰোধী তিনিখনকৈ আইনৰ বিৰুদ্ধে 17 মাহ সংগ্ৰাম কৰিছিল দিল্লীত, সমগ্ৰ ভাৰতবৰ্ষৰে 240টা
কৃষক দল দি চৰকাৰ বুলি আমি নকও আৰু মৰিগাঁও ক্ষেত্ৰত এটাই প্ৰমাণ হৈছে এই বিজেপি চৰকাৰৰ দিনত অসমত জয় আই অসম বুলি কব নিদিয়ে তেতিয়া সেই জয় অসম স্লোগানটো হৈছে সাম্প্ৰদায় আৰু ভাত মাতা হৈছে জাতীয়তাবাদ আৰু তেতিয়া জয় অসম বুলি ক'লে সাম্প্ৰদায়িক বুজায় আৰু ভাত মাতা বুলি ক'লে সাম্প্ৰদায়িক নুবুজায় আৰু সেইকাৰণে আপোনালোকে জানে চিধা পথাৰত সদৌ অসম ছাত্ৰ সন্থাৰ কাৰ্যালয় লগ্ন ভগ্ন কৰিলে এই চৰকাৰৰ দিনত এই চৰকাৰৰ দিনত সদৌ অসম ছাত্ৰ সন্থাৰ কাৰ্যালয় লগ্ন ভগ্ন কৰিলে তাত গৈ লজ্জা বিষয় নাই ছটা বছৰ আন্দোলন হ'ল ছটা বছৰ আন্দোলনৰ পিছত যিখন চুক্তি হ'ল এই চুক্তিখন অবৈধ বুলি যেতিয়া ক'লে ই কোনো বেদ নহয় বুলি ক'লে তেতিয়া অসম গণ পৰিষদ দলে কোনো ধৰণৰ প্ৰতিক্ৰিয়া সৃষ্টি নকৰিলে আৰু আমি হতাগ্ৰস্ত এক মিনিট ভাই তুমি কওঁতে মই কোৱা নাই মই ক'লে তুমি ক'ব নালাগে লাহে লাহে আমি বাই বাই কৈ আছো এই চৰকাৰৰ দিনত আজি অসম বিকাশ হ'ল লাখ লাখ যুৱক কৃষকৰ সন্তান বহিৰাজ্য ঠিকনা লাখ লাখ যুৱক যুৱতী ঠিকনা বহিৰাজ্যত আজি তেওঁলোকক আজি তেওঁ কৈছে যে 1500 এতিয়া টাটা টাটা ৰতন টাটাই ট্ৰেইনিং দিছে এতিয়াতো গৌৰৱ কৈছে আৰে বহিৰাজ্য ট্ৰেইনিং লোৱাটো অসমৰ কাৰণে গৌৰৱ নহয় মই এৰিম অসম জাতীয়তাবাদী বা অন্য ছাত্ৰ সংগঠনৰ প্ৰতিনিধি ডাঙৰীয়া হয় হয় আপুনি কি মন্তব্য কৰিব মই প্ৰত্যুত্তৰ ল'ম প্ৰত্যুত্তৰ ল'ম মোক সময় দিয়ক প্ৰত্যুত্তৰ ল'ম মই প্ৰত্যুত্তৰ ল'ম হয় আপোনাৰ হয় হয় শুনক আপোনালোকে শুনক প্ৰত্যুত্তৰ ল'ম ডাঙৰীয়া হয় পোনপ্ৰথমে আমি নিউজ 18 আসাম নর্থ ইষ্টক ধন্যবাদ জ্ঞাপন কৰিছো মৈগালৈ অহাৰ বাবে আজি চাগে এই টক শ্ব'টোত বহি থকা আজি চাগে টক শ্ব'টোত বহি থকা মই চাগে সবতকৈ কনিষ্ঠ হ'ম তো মই এটা বস্তুৱে অনুৰোধ কৰোঁ যে আমি আজি ইয়াত আলোচনা কৰিব লাগিছিল যে বিজেপিৰ দাদাসকলে ক'ব লাগিছিল যে বিজেপিৰ সাংসদগৰাকী জিকিলে কি কৰিব বা কংগ্ৰেছৰ সাংসদগৰাকী জিকিলে কি কৰিব সেই বিষয়খিনি আমাৰ আজি আলোচনা হ'ব লাগিছিল কিন্তু আলোচনাটো হৈ আছে এটা বেলেগ ফালে ইটোৱে সিটোক কাট মাৰিছে সিটোৱে সিটোক কাট মাৰিছে কিন্তু এই বস্তুটোৱে আমাৰ মৰিগাঁওখনৰ ইমেজটোহে বেয়া কৰিব তাতকৈ আমি সমস্যা সমাধানেৰে কেনেদৰে কি কাম কৰিব আৰু যোনটো দলে সাংসদ নহওক কিয় মৰিগাঁও বহুতখিনি সমস্যা আছে ৰাস্তা ঘাটৰ পৰা আদি কৰি আমাৰ মৰিগাঁও জিলাখনত কমাৰ্চ কলেজৰ ব্যৱস্থাটো যথেষ্ট কম কমাৰ্চ কলেজৰ ব্যৱস্থাৰ পৰা আদি কৰি চিকিৎসালয়ৰ যি ৰোগী ঔষধৰ পৰা আদি কৰি এইখিনি সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত কংগ্ৰেছে হওক বা ভাৰতীয় জনতা পাৰ্টিয়ে হওক তেওঁলোকৰ সাংসদগৰাকী মৰিগাঁৱৰ যিখন চিকিৎসালয় তাত সুব্যৱস্থা আছে নাই চিকিৎসাৰ নে গুৱাহাটীলৈ যাব লাগে না মৰিগাঁৱৰ চিকিৎসালয় যদি সঁচা কথা ক'বলৈ যায় ইয়াত কিন্তু আমাৰ ঔষধৰ বহুতখিনি অসুবিধা আছে ৰোগী ৰেফাৰ হয় গুৱাহাটীলৈ মই আপোনাৰ ওচৰলৈ আহিম মই বিজেপিৰ ওচৰলৈ আহিব বিচাৰিছোঁ মন্তব্য শুনিলে কৃষকৰ স্বাস্থ্যখণ্ডৰ আৰু শিক্ষাখণ্ডৰ কোনে মন্তব্য দিব ডাঙৰীয়া হয় হয় তেখেতে যিটো কৈছে ঠিক মানে এনেকুৱা আমাৰ লক্ষ্যটো এনেকুৱা হ'ব লাগে আমাৰ অভাৱ আছে কিন্তু আগৰ যি অভাৱ আছিল সেই অভাৱখিনি আমি আনৰ কথা ক'ব নাযাওঁ মৰিগাঁওখনত কি আছিলে আমাৰ যি মেইন পুলিচ পইণ্ট আজি বা কিছু বছৰৰ আগতে এজাক বৰষুণ পৰিলে আমাৰ আঁঠুৱা পানী হয় আমি যাতায়াতৰ আজি কি অৱস্থা হৈছে আজি কি অৱস্থা হৈছে আজি এতিয়া মৰিগাঁৱৰ পৰা জাগীউত আজি আধা ঘণ্টাত মানে 30 মিনিটত জাগীউত পায়গৈ ফ্লাইঅভাৰ কোনে কৰিলে আৰম্ভণি সেইটো চিন্তা কৰক আৰু আজি ইয়াৰ পৰা নগাঁও অৱস্থাটো যাতায়াতৰ যিটো যোগাযোগ সেইটো কোনে কৰিছে সেইখিনি কথা লক্ষ্য কৰক সামগ্ৰিক দৃষ্টিভংগীটো লক্ষ্য কৰক আৰু কৃষকৰ কথা কৈছে আজি আমাৰ কৃষি বিপ্লৱ হৈছে মৰিগাঁৱত বিশেষভাৱে আজি খেতিয়কসকলে খেতিৰ কাৰণে আগবাঢ়ি গৈছে আজি কিছু বছৰৰ আগত ধান বেচিবৰ কাৰণে খেতিয়কে জেগা বিচাৰি পোৱা নাছিলে খেতি কৰাৰ যি ধানৰ দাম নাপায় আজি চৰকাৰে ধান কিনিছে আজি 873 টকা মোন ধান কিনিছে এজন খেতিয়ক হিচাপে সেইটো কিয় কৈছে আজি মোৰ নিচিনা এজন খেতিয়ক মই 873 টকা ধান বেচিছোঁ আজি সেই ৰেট পোৱা নাছিলে সেইখিনি কৰা নাছিলে আৰু সেইখিনি মানুহে কিয় কৈ আছে যে খেতিৰ ক্ষেত্ৰত কাম কৰা নাই আজি প্ৰত্যেকেই কৃষক সন্মান নিধি আঁচনি আজি কোনো দল বল কথা নাই প্ৰত্যেকেই লাভ কৰি আছে অসমত প্ৰত্যেকেই লাভ কৰি আছে ইয়াত কংগ্ৰেছ AJP BJP কথা নাই প্ৰত্যেকেই কৃষক সন্মান নিধি লাভ কৰি আছে কৰিবলৈ সক্ষম হৈছে মই পিছফালে যাব লাগিব সংক্ষেপত পিছফালেও যাব লাগিব মই প্ৰত্যুত্তৰলৈ পিছফালে যাম আৰু যি মন্তব্য কৰিব বিচাৰে তেওঁলোকক হাতটো দাঙি সঁহাৰি জনাবলৈ মই অনুৰোধ জনাম হয় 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 কোনে মানে কোনে ক'ব কংগ্ৰেছৰ হয় এজনে কওক একেটা দলৰ এজনে কওক হয় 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 এজনে কওক মই মাইকটো ধৰিম কয় সংক্ষেপত কওক মই আজি যিহেতু ইয়াতে আমাৰ লোকসভাৰ যিহেতু নগাঁও লোকসভাৰ ওপৰত কথাটো চলি আছে
মানে কব বিচাৰো যে বিগত সময়ত যেতিয়া আমাৰ কাংখত পদুত বডলে ডাঙৰিয়াই আমাৰ যথেষ্ট কাম কৰিছে আজি ডিজিটেল নলেজ সেন্টাৰ ওপৰত কাম কৰিছে তিনিটা কামৰ কথা কওক মই আগবঢ়াই লৈ যাম ডিজিটেল নলেজ সেন্টাৰ ডিজিটেল তাৰ পিছত ডিজিটেল নলেজ সেন্টাৰে হওক আজি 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 লাহৰিঘাটৰ যেটো মূল আমাৰ সমস্যা মৰিগাঁও আজি লাহৰিঘাট সমষ্টি যেটো বানপানী সমস্যা এই বানপানী সমস্যাত আমাৰ 700 কোটি টকাৰ প্ৰজা কেটা আজি পদুত বৰলে ডাঙৰিয়া জানিছে আজি আপুনি ইয়াত যিটো প্ৰগ্ৰাম কৰিছে এই প্ৰগ্ৰামৰ জাগাটোত আজি 10 লাখ টকাৰ প্ৰজা কেটা আজি 10 লাখ টকাৰ স্কিম এটা আজি পদুত বৰলে ডাঙৰিয়া দিছে আজি আপোনাৰ মিডিয়াৰ যিটো আমাৰ ওচৰতে যিটো আমাৰ প্ৰেছ ক্লাবত 10 লাখ টকা পদুত বৰলে দিছে যথেষ্ট কাম আজি যথেষ্ট কাম পদুত বৰলে কৰিছে আগন্তুক দিনত পদুত বৰলে যে আহিম মই পিছফালে বহু লোক আছে ডাঙৰি আপোনাৰ পৰিচয়টো ক্ষমা কৰিব হয় আপোনাৰ পৰিচয়টো মই মৃণাল ডেকা ভাৰতীয় জনতা পাৰ্টিৰ মই লিগেল কনভেনৰ হয় এতিয়া মূল কথাটো হ'ল আমি কংগ্ৰেছৰ 17 বছৰ কাল তেওঁলোকে শাসন কৰি পেলাই এইবাৰ আকৌ বিচাৰিছে যে এবাৰ চান্স এটা দিয়ক যে আমি ভাল কাম কৰিম 17 বছৰে কি কৰিলে এক নম্বৰ কথা আৰু দ্বিতীয় কথাটো হ'ল আমাৰ বাকী আমি এই ডিজিটেল ইণ্ডিয়াৰ সময়ত আজি যে প্ৰদ্যুৎ বৰদলৈ ইয়াত এই কথাটো কৈছে যে ডিজিটেল ইণ্ডিয়া য'ত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ডিজিটেল ইণ্ডিয়াখন সজাই পৰাই আজি এই অৱস্থা কৰিলে আৰু সেই সময়ত আজি প্ৰদ্যুৎ বৰদলৈ নাম কৰাটো আমি অকণমান লজ্জাজনক বা মানে লজ্জা অনুভৱ কৰিছোঁ গতিকে আমি কংগ্ৰেছৰ বিৰুদ্ধে ক'ব বিচৰা নাই বৰ্তমান আমি উন্নয়নৰ ক্ষেত্ৰত যিটো ধাৰা অব্যাহত হৈছে আজি আমাৰ মৰিগাঁও সমষ্টিত চাওক মিকিৰভেটাত ইতিমধ্যে আয়ুৰ্বেদিক মানে চিকিৎসা মহাবিদ্যালয় হ'বলৈ গৈ আছে খুব সম্ভৱ ভগৱানে কৰালে আমি নিৰ্বাচনৰ পিছতে আমি আয়ুৰ্বেদিক চিকিৎসা মহাবিদ্যালয়খন পাম ইতিমধ্যে বঘৰাত এই চিকিৎসা মহাবিদ্যালয়খন আৰম্ভ হৈ গ'ল ফ্লাইঅভাৰ হ'ল আৰু আপুনি চাওক মৰিগাঁৱৰ পৰা মিকিৰভেটা হৈ ঢিঙলৈ যাওক আপুনি লাহৰিঘাটলৈ যাওক আৰু দ্বিতীয় কথাটো হ'ল ব্ৰহ্মপুত্ৰৰ যিটো গৰাখহনীয়া এই যে যিটো ৰুফ কৰাৰ ব্যৱস্থা কৰিলে আজি এনেকুৱা এটা ব্যৱস্থাৰ ক্ষেত্ৰত এইখিনি মুহূৰ্ততো যদি আমি সৰ্বসাধাৰণ জনসাধাৰণে প্ৰত্যেকে দেখিছে আজি এটা সময়ত লাহৰিঘাট সমষ্টিটোক এনেকুৱা এটা ভাৱধাৰা প্ৰকাশ কৰিছিল যে তাত সকলোৱে মানে কংগ্ৰেছে আছিল কিন্তু আজি লাহৰিঘাট সমষ্টিৰ চৰঞ্চলৰ ব্যক্তিয়ে এটা কথা প্ৰকাশ কৰিছে কৈছে প্ৰদ্যুৎ বৰদলৈ সেই ভোটৰ সময়ত আমাৰ ইয়ালৈ আহিলে তাৰপিছত আৰু আমি এবাৰো আজি মই এগৰাকী মহিলা আছে তেখেতে যি কোটি টকীয়া কথা ক'লে তাৰ তুলনাত তেওঁলোকে কি ক'লে 10 লাখ টকীয়া এটা প্ৰজেক্টৰ কথা কৈছে 10 লাখ টকা এম পি ফাণ্ডৰ যদি 10 লাখ টকা এটা প্ৰজেক্ট হয় তেনেহ'লে এম পিজনে কি কৰি আছে 10 লাখ টকাত মই আপোনাৰ প্ৰসংগটো ল'লোঁ এগৰাকী মহিলা আছে মই বাইদেউ আপোনাৰ মন্তব্য ল'ব বিচাৰিম আপুনি কি ক'ব বিচাৰিব বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিয়ে মন্তব্য কৰিলে আপোনাৰ পৰিচয়টো জানিম আপুনি কি ক'ব নমস্কাৰ মোৰ নাম অৰ্চনা বৰলে মই ভাৰতীয় জনতা পাৰ্টিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহী সদস্য মই ক'বলৈ বিচাৰিছোঁ যে এতিয়া অলপ আগতে ক'লে যে আমাৰ সন্মানীয় সুৰেশ বৰা ডাঙৰীয়া এজন 3 বাৰ ৰিজেক্টেড মাল বুলি কৈছে মাল শব্দটো ডাঙৰীয়া শোভা নাপায় আপোনাৰ মুখত যিহেতু আপুনিও এজন হেৰি ব্যক্তি হয় ব্যক্তিক মাল বুলি নকয় তেওঁ এজন সন্মানীয় আপোনালোকক 3 বাৰ আপোনালোকে যিহেতু টিকেট দিছিলে 3 বাৰ টিকেট দিয়া ব্যক্তিজনক আপোনালোকে তেতিয়া মাল বুলি নক'লে যেতিয়া বিজেপিত আহিলে তেতিয়া আপোনালোকে মাল বুলি উল্লেখ কৰিলে মাল কিয় ক'ব আপুনি আমাৰ সন্মানীয় সুৰেশ ভাই ডাঙৰীয়া মাল কিয় ক'বা মাল ক'ব আপুনি নোৱাৰে মাল ক'ব নোৱাৰে আপুনি বহি থাকক আপুনি তাতে যি আছে বহি থাকক আৰু 2 নম্বৰ মাল নক'ব আপুনি আপুনি মাল নক'ব সন্মানীয় আমাৰ সুৰেশ ভাই ডাঙৰীয়া মাল নক'ব আপোনাৰ কোৱা কোনো অধিকাৰ নাই আপোনাৰ কোনো অধিকাৰ নাই মাল কৰা অধিকাৰ নাই আপোনাৰ আপোনালোকে 3 বাৰ টিকেট দিওঁতে তেতিয়া মাল বোলা নাছিলে যেতিয়া আমাৰ বিজেপিলৈ আহিলে তেতিয়া ডাঙৰীয়াক আপুনি মাল বুলি ক'বলৈ আহিলে আপুনি য'তে আছে তাতে বহি থাকক আপুনি য'তে আছে উন্নয়নৰ ধাৰা আমাৰ অব্যাহত আছে আমাৰ বিজেপি চৰকাৰখনে যিখিনি উন্নয়ন কৰিছে 75 বছৰ ৰাজত্বকালত 75 বছৰ ৰাজত্বকালত এবাৰো ভালদৰে বিজেপি কংগ্ৰেছ চৰকাৰে উন্নয়ন মৰিগাঁও কথা কওক তেওঁলোকৰ ওচৰলৈ যাম মৰিগাঁও কথা
আজির এই অনুষ্ঠানে উপস্থিত থাকা সমূহ রাইজক মানে ধন্যবাদ জানাইছো আর আপনার নিউজ এইটিন পরিয়ালকো ধন্যবাদ জানাইছো। মই কোনো রাজনৈতিক দলত বর্তমান পরোক্ষভাবে জড়িত নাই, তথাপিও মই আম আদমি পার্টির উপর বিশ্বাস হয়ে অরবিন্দ কেজরিওয়ালের নীতিয়াত মানে কামর রাজনীতি সদায় বিশ্বাস করে আইসো। মরিগাঁও সন্দর্ভত কি মন্তব্য করব আপনি? মরিগাঁও সন্দর্ভত উন্নয়ন হয়েছে নাই হওয়া? যদি উন্নয়ন হয়েছে তিনটা উন্নয়ন নাই হওয়া কি কি হব লাগে? রব কথাখিনি তেনেকুৱা নহয়, আমি যদি চাও সমান্তরালভাবে বিজেপি নেতৃত্বাধীন সরকারখনের নেতৃত্বত রাজেন গোহাই পিরিয়ডটো চাব লাগিব, কারণ তেওঁ এমপি হিসাবে মাত্র পাঁচটা বছর পাইছিলে। এইটো মই বিশ্লেষণ কৰিছো। রাজেন গোহাই পাঁচটা বছর পোৱা নাই, রাজেন গোহাই বেছি সময় পাইছে, গতিকে সেই সময় সামগ্রিক পরিবেশটো আমি চাব লাগিব। কিন্তু এতিয়া কথা হৈছে এই ধরনের অনুষ্ঠানত এটা দৃশ্যপট হব লাগে। আমি ভাই ভাই আমার ইমান যেটো উগ্র চেতনা, আমার দেউতা হাই হিমজ মোৰ নিজৰ ঘৰখনৰ কথা কৈছো দেই রাইজসকল, কারণ এই অনুষ্ঠানত অংশগ্রহণ করা মোৰ দ্বিতীয়টো অনুষ্ঠান। এই দ্বিতীয়টো অনুষ্ঠানত মোৰ আপোনালোকৰ প্ৰতি এটা মানে বিশেষ অনুরোধ, ইয়াত এখন ডিজিটাল বোর্ড থাকিব লাগে। কিয় থাকিব লাগে? যে নেতাসকল আজি অখিল গগৈয়ে পীযুষ দায় অর্কিড উদ্যানত এসাজ খোৱা আপনাদের সকলে দেখিছে, গতিকে তেওঁলোকৰ রাজনৈতিক আসনবিলাক আমি ভোটারবিলাকও সচেতন হব লাগিব। আজি আমার যেটো উগ্র কথা আজি না এৰিব নোৱাৰিব, আপনি মোৰ কথা কেটা শুনিব লাগিব। আর ইয়াতে না মেডিকেলৰ ব্যবস্থা হব লাগে। শুনক, লেট মি ফিনিশ ইয়েস ইয়েস অলরাইট, মই আপনাদের কথা শুনিছো, মোৰ কথাখিনি শুনক। নো বাদ দিয়ক, মোৰ কথা শুনক। মই কৈছো শুনক, ইয়াত অনুষ্ঠানত বহার আগতে প্রত্যেকগী ব্যক্তিক মেডিকেল চেক করার একটা ব্যবস্থা থাকিব লাগে। আর যদি আছে মোক চেক করক, কারণ যদি গণ পরিষদের সন্তানের যে অশুভ আচরণ, মোৰ পিতায়ে ওয়ার্ড মেম্বার খেলেছিল গণ পরিষদত, গণ পরিষদত এনেকা দিন আছে, আপনি মনে মনে থাকক, আপনার কথা মানে শুনেছো, শুনক, মোৰ পিতায়ে গণ পরিষদত আসন গ্রহণ করক সকলকে আহ্বান জানাইছো, আসন গ্রহণ করক আমি অনুষ্ঠান আগবাই লো যাব। মরিগাঁওবাসীর সম্মুখে আমি উপস্থিত হয়েছো, আহ্বান জানাইছো সকলকে আসন গ্রহণ করক। রাজনৈতিকভাবে সচেতন মরিগাঁওবাসী, নগাঁও সমষ্টির অন্যতম প্রাণকেন্দ্র মরিগাঁও, একটা বাণিজ্যিক বিরতি লম, বাণিজ্যিক বিরতির পিছন পুনের অনুষ্ঠান আরম্ভ করম। এটা লো একটা বাণিজ্যিক বিরতির পিছন অনুষ্ঠান পুনের আরম্ভ করম। নমস্কার প্রিয় দর্শক, বিরতির পিছন সকলকে পুনের স্বাগতম জানাইছো আমার এই নির্বাচনী যাত্রা। আজির আমার অবস্থিতি মরিগাঁও, মরিগাঁওর রাইজর মনের কথার বুঝ লৈছিলো আর পুনের মনের কথার বুঝলাম। মরিগাঁওবাসী কেনে এখন সরকার বিচারে, কেনে এজন প্রার্থী বিচারে, মই কংগ্রেসের প্রতিনিধি আপনার চলে আইসো, কি মন্তব্য করব? চাও
সকলো রাইজে ভালকৈ গম পাইছে যে বর্তমান লোকসভাৰ যে ইলেকশন আহিছে এই ইলেকশনত প্ৰাৰ্থী যি কেজন দিছে প্ৰত্যেক রাইজে ভালকৈ বিশ্লেষণ কৰিছে এতিয়া এনেকুৱা আমাৰ যি কংগ্ৰেছ দলৰ যি প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াৰ যিটো কাম কাজেই হওক বাঘৰ দৰে গৰজি সদনৰ মজিয়া যেনেকৈ আমাৰ অসমৰ কণ্ঠ বাঘৰ দৰে গৰজি অসমৰ কণ্ঠ আজি দেলহিলৈ লৈ গৈছে আমি সকলোৱে জানো তেখেত বাকপটুতা যথেষ্ট বিদ্যাত যথেষ্ট শিক্ষিত ব্যক্তি আৰু আজি যিজন সুৰেশ বৰা ডাঙৰীয়াক আজি বিজেপি দলৰ পৰা প্ৰাৰ্থিত্ব দিছে সকলোৱে কৈছে যে ডেৰ মাহৰ আগত তেখেতে কংগ্ৰেছে আছিলে আজি কি বিজেপিত কোনো মানুহ নোলাল নেকি যে ইয়াত প্ৰাৰ্থিত্ব বিজেপি দলত কোনো প্ৰাৰ্থীয়ে নোলাল নেকি যে নগাঁৱত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ ইয়াতে এই সদনৰ মজিয়াতে বহুত উপযুক্ত সুৰেশ বৰা ডাঙৰীয়াতকৈ ভাল উপযুক্ত ব্যক্তি বিজেপি নেতা বহুত আছে এই সদনত আছে কিন্তু সেইসকলে কি কৰিব আজি সুৰেশ বৰা ডাঙৰীয়াক আজি বিজেপি নেতাসকলে সুৰেশ বৰা ডাঙৰীয়া পোষ্টাৰ তলত বহি থাকিবলৈ লাজ পায় তেওঁলোকে বহুকেইজনে কৈছে ডাঙৰীয়া মই আপোনাৰ কথা ললো প্ৰসংগটো হয় কি প্ৰত্যুত্তৰ দিব তাৰ সমান্তৰালকৈ মৰিগাঁও সন্দৰ্ভত কি মন্তব্য কৰিব উন্নয়ন যদি হৈছে তিনিটা কি উন্নয়ন হৈছে আৰু বৰ্তমানৰ যিজন সাংসদজনৰ কামৰ খতিয়ান বিচাৰিম আপোনাৰ পৰা আচলতে এইবাৰ যিটো নিৰ্বাচন আহিছে ভাৰতবৰ্ষত পৃথিৱীৰ ভিতৰতে সৰ্ববৃহৎ গণতন্ত্ৰ ভাৰতবৰ্ষ এই নিৰ্বাচনৰ এটা কথা ইতিমধ্যে প্ৰতিপন্ন হৈছে যে তৃতীয়বাৰৰ কাৰণে আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অধিষ্ঠিত হ'ব গৈ আছে 400+ হ'ব গৈ আছে ইয়াত বেছি কথা কৈ লাভ নাই বিশেষকৈ আপুনি মোৰ প্ৰত্যুত্তৰ দিব দিছে কংগ্ৰেছীসকল হতাশাত ভুগিছে আজি চাব আজি আমাৰ বিজেপি যিটো প্ৰচাৰ যিটো আমাৰ প্ৰচাৰ হৈছে সেই প্ৰচাৰত তেখেতসকলে ভয় খাইছে আজি চাওক আজি মৰিগাঁৱতে আমাৰ বিজেপি দলে বিভিন্ন ধৰণে প্ৰচাৰ কৰিছে বিভিন্ন ধৰণে আমি কাৰ্যালয় আমি খুলিছোঁ কিন্তু কংগ্ৰেছ সম্পূৰ্ণ নিষ্পেপ আৰু কংগ্ৰেছৰ দিনে দিনে তেওঁলোকে আহি আমাৰ বিজেপিত আহি আজি জইন কৰিব লগা হৈছে তেওঁলোকে সাধাৰণ কৰ্মীৰ পৰা আৰম্ভ কৰি বিয়াগুম কৰ্মীলৈকে গোটেই ভাৰতবৰ্ষতে তেওঁলোকে আহি ইয়াত আহি জইন কৰিছে কিয় জইন কৰিছে কিয় জইন কৰিছে ক'ব লাগিব শুনক আৰু এটা মই ক'ব লাগিব মোক কিয় ক'ব নিদিয়ে এক মিনিট এতিয়া কথা হ'ল কি আজি ভাৰতবৰ্ষৰ যিটো গতি কৰিছে নৰেন্দ্ৰ মোদী ডাঙৰীয়া ভাৰতবৰ্ষক বিশ্বগুৰু আসনত বহুৱাবলৈ নি আছে আজি ভাৰতবৰ্ষখনক যিটো গতি দিছে আজি অৰ্থনৈতিকভাৱে 55 স্থান পাবৰ কাৰণে ভাৰতবৰ্ষ সক্ষম হৈছে গতিকে এই ক্ষেত্ৰত আপোনালোকে চাব যে সকলো দিশতে ভাৰতবৰ্ষক আগুৱাই নিবৰ কাৰণে এই ভাৰতীয় জনতা পাৰ্টিৰ যি চৰকাৰ এই চৰকাৰে কিন্তু সক্ষম হৈছে এই সক্ষমত তেওঁলোকে ভয় খাইছে ভয় খাই দেখিলে আবুল তাবুল বকিবলৈ কিন্তু কথাটো হৈছে আপোনালোকৰ সমস্যাসমূহক দিল্লীৰ মঞ্চত উত্থাপন কৰাৰ বিষয়টো উত্থাপন হৈছিলে আৰু কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীয়ে কৈছে প্ৰদ্যুৎ বৰদলৈ ভাল বক্তা তেওঁ সমস্যাসমূহ উত্থাপন কৰে তেওঁ কংগ্ৰেছে কৈছে মই আপোনাৰ ওচৰলৈ আহিম নে আপুনি ক'ব চাওক একেজন বুলি কথা নহয় ভাল বক্তা মানে কাৰ হকে বক্তৃতাটো দিছে আমি কাজিৰঙাৰ অবৈধ বাংলাদেশী উচ্ছেদ কৰিছোঁ তেওঁলোকৰ সৈতে তেওঁলোকে বক্তা দিছে প্ৰদ্যুৎ বৰদলৈ গৌৰৱ গগৈ হত অবৈধ বাংলাদেশীৰ বক্তা গৌৰৱ গগৈ প্ৰদ্যুৎ বৰদলৈ অবৈধ বাংলাদেশীৰ প্ৰবক্তা আৰু অসমীয়া ৰাইজে অবৈধ বাংলাদেশীৰ প্ৰবক্তাক ৰিজেক্ট কৰিছে কংগ্ৰেছ ৰিজেক্টেড মাল আৰু ইয়াত প্ৰদ্যুৎ বৰদলৈ মাঘেই দেৱা আহিছে চালানী মাছ সুৰেশ বৰা নগাঁও লোকসভা সমষ্টিৰ মাটি বালি ধূলিৰ লগত ডাঙৰ হোৱা ল'ৰা আৰু সুৰেশ বৰা এইবাৰ জিকিবই বিজয় নিশ্চিত হৈছে নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত কৰিবলৈ সমস্ত নগাঁওবাসীয়ে সুৰেশ বৰাক ভোট দিব আৰু এটা কথা আছে এওঁলোকে যে ইয়াত দপদপাই আছে নগাঁও তেওঁলোকে ভাবিছে যে এতিয়া ডিলিমিটেশ্যন হোৱাৰ পিছত ইয়াত মিয়া মানুহৰ ভোট বাঢ়িছে কংগ্ৰেছ জিকিব কিন্তু নৰেন্দ্ৰ মোদীৰ সবকা সাথ সবকা বিকাশত এইবাৰ সমূহ ভাষা ধৰ্ম নিৰ্বিশেষে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ লগত লগ থিয় হৈছে আৰু মিয়া ভোট পাম বুলি তেওঁলোকে মিয়াৰ ইফতাৰ পাতি মিয়াৰ টুপি পিন্ধি এই যিটো প্ৰলোভন মিয়াক দি আছিল আজি আপুনি দেখিব কংগ্ৰেছৰ নেতা নজৰুল ইছলামৰ পুতেক MLA হৈছে কংগ্ৰেছৰ নেতাবিলাকৰ ল'ৰা ছোৱালীবিলাক হয় মন্ত্ৰী MLA হৈছে নহ'লে মিনিষ্টাৰ হৈছে কিন্তু মিয়াবিলাক সদায় বিলাহী বেঙেনা বেপাৰী হৈ আছে এইবাৰ মিয়াই প্ৰতিশোধ ল'ব শেষ মুহূৰ্তত এটা কথাই কৈছোঁ বিজেপি চৰকাৰ আহিলে 16 মে 23 তাৰিখৰ পৰা বিদেশীয়ে তালি টোপোলাত বান্ধি ল'ব লাগিব বুলি কৈছিল নে নাই
আমি কংগ্রেসক ত্যাগ কৈছিলু বিজেপিক আদৰি লৈছিলু এতিয়া বিজেপি নেতাজনে কক কিমান জন মিয়া খেদিলে কিমান জন বাংলাদেশী খেদিলে আৰু আমি কি কক বন্ধু মই জনাব বিচাৰিছো আজি ধানৰ মূল্য বহাইছে খসা কথা আজি মহাপতা অৱস্থা নাই এক মিনিট মহাপতা অৱস্থা নাই কই অবি কি কয় অৱস্থা নাই হে সকল কি সকল কিয় নুখুদে হয় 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 আপোনাৰ পৰিচয়টো আপোনাৰ পৰিচয়টো হয় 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 মই যাম হয় হয় আপোনাৰ পৰিচয়টো ডাঙৰিয়া মোৰ নাম মাধৱ চন্দ্ৰ দাস মই অসম জাতীয় পৰিষদৰ পৰা প্ৰতিনিধিত্ব কৰিছোঁ আমাৰ ডাঙৰিয়াই কৈছে যে বাৰটা স্কিমৰ হিতাধিকাৰী বাৰটা হওক পঞ্চাছটা হওক তাৰমানে কি হিতাধিকাৰী হ'ব নোৱাৰে নেকি আৰু হিতাধিকাৰী হ'লে কি চৰকাৰৰ বিপক্ষে হ'ব নোৱাৰে নেকি তাৰমানে বৰ্তমান চৰকাৰৰ মূলতে ইচ্ছু কি যে কোনোবাই যদি চৰকাৰ বিৰোধী শ্লোগান দিয়ে তেওঁক মূৰ্খমত নকৰে তেওঁক জেলত ভৰাই থৈ দিয়ে আৰু গত চৰকাৰৰ দিনত যোৱা দহটা বছৰত বিজেপি চৰকাৰে কি কৰিছে এশ দিনত কলাধন ঘূৰাই আনিবলৈ কৈছিলে কৰিলেনে নাই নিয়া 32,000তকৈ অধিক ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ ধ্বংস কৰিলে বৰ্তমান সময়ত এইখন চৰকাৰৰ দিনত কেইটা অসমৰ নতুন উদ্যোগ স্থাপন হৈছে মৰিগাঁৱত কেইটা নতুন উদ্যোগ স্থাপন হৈছে মৰিগাঁও ধ্বংস হৈছে শিক্ষাৰ ব্যৱস্থাৰ উন্নতি হোৱা নাই শিক্ষাৰ ব্যৱস্থাৰ উন্নতি হোৱা নাই মৰিগাঁৱত এটা উদ্যোগ আনিব নোৱাৰিলে বৰ্তমান যোৱা 15টা বছৰ ৰাজেন গোহাই এম পি আছিলে একো কৰিব নোৱাৰিলে একো কৰিব পৰা নাই ৰাজেন গোহাই এম পি একো কৰিব পৰা নাই মাত মাত নমতা খিয়াল কথাটো হৈছে প্ৰদ্যুৎ বৰুৱাই কিবা কৰিব পাৰিছে নাই নিশ্চিতভাৱে প্ৰদ্যুৎ বৰুৱাই যথেষ্ট কৰিছে যে তেওঁ এটা কথা কৈছে কৃষকৰ ইয়াৰ আগতে পাঞ্জাব বা বেলেগ প্ৰদেশৰ পৰা ধান ধানবিলাক ক্ৰয় কৰিছিলে কিন্তু প্ৰদ্যুৎ বৰুৱাই বলিষ্ঠ পদক্ষেপৰ কাৰণে অসমৰ পৰা ধান ক্ৰয় কৰিবলৈ সহায় কৰিছে অসমৰ আমাৰ পিছফালে আহিব লাগিব ইয়াত একো হয় ডাঙৰীয়া কোনে কি ক'ব হয় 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 কওক আজি অসমৰ নিবনুৱা যিটো সমস্যা হিমন্ত বিশ্বৰ সময়ত যিটো কৰিছে কংগ্ৰেছে কৰিছিলনে কংগ্ৰেছে চাকৰি কোনে পাইছিলে সিহঁতৰ লিডাৰখিনি ল'ৰা ছোৱালীয়ে চাকৰি পাইছিলে আজি হিমন্ত বিশ্বৰ নেতৃত্বত অসমত নিবনুৱা হ'বলৈ কেনেকৈ মানুহ হৈছে মৰিগাঁও যুৱক সংস্থাপিত হৈছেনে হৈছে কিয় হোৱা নাই বহুত হৈছে আজি তেওঁ কৈছে যে দাগিৰত যিটো বহিছে তাতে আপোনাৰ মৰিগাঁও টাউনত নহ'লে কি হ'ল গোটেই মৰিগাঁওবাসীয়ে তাত চাকৰি পাইছে নতুন যুৱচাম ল'ৰা ছোৱালীয়ে চাকৰি পাইছে তাত আজি 16 ল'ৰা ছোৱালীয়ে চাকৰি পাইছে বিৰাট অসমৰ বাহিৰত ট্ৰেইনিং দিয়া আছে তেওঁলোকক কোনে পাইছে অসমৰ মৰিগাঁওবাসীয়ে পোৱা নাই নেকি আচ্ছা ছেমি কণ্ডাক্টৰ সেই 1600 যি প্ৰশিক্ষণ লৈ আছে মৰিগাঁৱৰ পাইছে ডাঙৰীয়া আপোনাৰ পৰা জানিব বিচাৰিম অসম গণ পৰিষদৰ আপুনি কি ক'ব বিচাৰিব বৰ্তমানৰ প্ৰাৰ্থীজনৰ সন্দৰ্ভত আপোনাৰ মন্তব্য ল'ম নমস্কাৰ আপোনালোকলৈ মই অসম গণ পৰিষদৰ মৰিগাঁও জিলাৰ সাধাৰণ সম্পাদক আমি যিহেতু মিত্ৰজোঁট চৰকাৰত আছোঁ হয় ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদ ইউ পি পি এল অসমৰ মিত্ৰজোঁট আৰু মিত্ৰজোঁটৰ ধৰ্মই পালন কৰিমেই আমাৰ কেন্দ্ৰীয় মান সন্মানীয় সভাপতি অতুল বৰা ডাঙৰীয়া কেশৱ মহন্ত ডাঙৰীয়া মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বলিষ্ঠ নেতৃত্বত অসমত যিটো উন্নত ধাৰা উন্নতি ধাৰা সেই উন্নতি ধাৰাৰ প্ৰতি লক্ষ্য ৰাখি আমি ভাৰতীয় জনতা পাৰ্টি ভোট দিবলৈ আৰু এটা কথা কি কওঁ মই কওঁ শুন তেখেতে এজন বক্তাই ক'লে যে যোৱা 4টা টাইমত ভাৰতীয় জনতা পাৰ্টি আমাৰ সাংসদ সন্মানীয় ৰাজন গোহাঁইদেৱে একো কাম কৰা নাই যদি তেখেতে কাম কৰাই নাছিলে 20 বছৰ তেখেতক কিয় সাংসদ বনাইছিলে হয় তেওঁ ভোট দিছিলে চাগে যোৱা 5 বছৰ আগত যেতিয়ালৈ ৰাজন গোহাঁই তেওঁ ভোট দিছিলে যদি তেওঁ ভোটে কামেই কৰা নাছিলে এজন কাম নকৰা মানুহক 20 বছৰ সাংসদ বনাব নেকি বাৰু কওকচোন সেইখিনি সময়ত নগাঁও জিলাত এখনো এছবিৰ কি কয় কংগ্ৰেছৰ মানে কি বিধান পৰিষদ নাছিলে বা মানে MLA নাছিলে তথাপিও তেওঁক জিকাইছিলে তেওঁ কাম কৰাৰ কাৰণে জিকাইছে এইটো উপযুক্ত প্ৰমাণ আৰু এইবাৰ তেওঁ প্ৰদ্যুৎ বৰুৱাক মই ভাল বেয়া বুলি ক'বলৈ নাযাওঁ প্ৰদ্যুৎ বৰুৱাই যে কাম ভাল হৈছে জিকিব ইমান হুলস্থুল কিয় কৰি থাকিব লাগে আৰু যদি সুৰেশ বৰা আপোনালোকে কৈছে সুৰেশ বৰা ৰিজেক্টেড মাল এইটো আচলতে ক'ব নাপায় হা দস্যু ৰত্নাকৰ বাল্মীকি হৈ ৰামায়ণ লিখিছিল সেই ৰামায়ণৰ আধাৰত সেই ৰামায়ণৰ আধাৰত সমগ্ৰ পৃথিৱীখন চলি আছে হা আপোনালোকে হয়তো ভাল মানুহজন ভাল কৰিব নোৱাৰিলে হয়তো আমাৰ যদি আমি ভাল কৰি দেখা দিম আপোনালোকক সুৰেশ বৰাকজন আমি বাল্মীকি বনাই দেখা দিম আপোনালোকক আমি আমি সুৰেশ বৰাক বেয়া বুলি কোৱা নাই আপোনালোকে কৈ আছে আপোনালোকে কৈ আছে সুৰেশ বৰা বেয়া বুলি যদি সুৰেশ বৰা বেয়া তেন্তেহ'লে আমি বাল্মীকি বনাই দেখা দিম অসম গণ পৰিষদৰ ভাৰতীয় জনতা পাৰ্টীয়ে আমি সুৰেশ বৰা বেয়া বুলি কোৱা নাই মই এৰিব লাগিব সুৰেশ বৰা ৰত্নাকৰ আছিল কংগ্ৰেছৰ সময়ত বিজেপিলৈ আহি তেওঁ বাল্মীকি হ'ব বা বাল্মীকি হয় কওক মই কৈছোঁ যে তেওঁলোকে সুৰেশ বৰা বেয়া বেয়া বুলি কৈ আছে যদি সুৰেশ বৰা বেয়া
এতিয়ালে আমি ভাল করিম আমি তো ভাল বলিয়ে কই আছো ভাল কারণে আমি টিকেট দিছো ভাল কারণে আমি টিকেট দিছো আর তেওলোকে ভাল কারণে তিন বছর ব্রহ্মপুরত দি আছিলে তেওলোকে ভাল কারণে ভারতীয় কংগ্রেস জাতীয় কংগ্রেস তেওলোকৰ দলৰ দেড় মাহ আগলে সভাপতি পা রাখিছিলে নয় জানো তেওঁ ভাল কারণে রাখিছিলে আর সেই ভাল মানুষজন আমার ওসলে আহিছিলে আহিছে তেওলোকৰ মানে কি কামত মানে কংগ্রেস দলৰ প্ৰতি বিতৃষ্ণ উপজি আমার দললে আহিছে আমি ভাল মানুষজন পাইছো আমি তেওঁ ভাল করি। মানে তেখেতসকলে মানে ইতিমধ্যে কৈ আছে যে পদ্যুৎ বৰদলৈ ডাঙৰীয়াই কি বুলি কয় মানে যোৱা পাঁচ বছৰত মানে বহুত কাম কৰিছে আৰু সেইকাৰণে পদ্যুৎ বৰদলৈ এবাৰ জিকিব বুলি কংগ্ৰেছ দলৰ পৰা কৈ আছে। কিন্তু আপুনি এইটো কথা জানে যে পদ্যুৎ বৰদলৈ ইতিহাসটো, কাৰণ পদ্যুৎ বৰদলৈ যি সময়ত বিদ্যুৎ বিভাগৰ মন্ত্ৰী আছিলে সেই সময়ত চাওক যে মানে সূতা কি বুলি কয় পকা সূতাটো নাইয়ে, বাঁহৰ সূতা দিহে ইলেক্ট্ৰিচিটিবোৰ মানে আচ্ছা সেইজন সাংসদে একেবাৰে সেইজন যেতিয়া কি বোলে বিদ্যুৎ বিভাগ মন্ত্ৰী আছিল আৰু সেইজন একেজনেই সাংসদ হৈছে, এই সাংসদজনে ইতিমধ্যে আমাৰ বন্ধুজনে কৈছে যে আজিকালিতো আপোনাৰ এইখন চৰকাৰ মিত্ৰজোঁট আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰ আৰু আমাৰ কেন্দ্ৰ চৰকাৰ মোদী চৰকাৰৰ দিনত আপোনাৰ ৱাৰ্ড মেম্বাৰ এজনেও 50 লাখ টকা কি বুলি কয় দিব পাৰে, য'ত এতিয়া সাংসদ এজনেহে 10 লাখ টকা দিছে। আচ্ছা আৰু এটা কথা আপুনি শুনক যে এই বছৰ কি বুলি কয় বৰ্তমান সময়ত কংগ্ৰেছক কিয় সাধাৰণ জনগণে আৰু সাধাৰণ নাগৰিকে ভোট নিদিয়ে আপুনি চাওক। কিয় নিদিয়ে কওক আপুনি? কাৰণ নহয় আপুনি শুনক কথাটো, নাই আপুনি শুনকচোন, শুনা চাওক যে বৰ্তমান সময়ত কি হৈছে যিবোৰ নিযুক্তি আপুনি চাওক নিযুক্তিবোৰ নিকা হৈছে, কাৰণ মানে আগতে কংগ্ৰেছ চৰকাৰৰ দিনত ৰ'ব কংগ্ৰেছ চৰকাৰৰ দিনত ভাবিছিলে কংগ্ৰেছ চৰকাৰৰ দিনত মানে শিক্ষিত যুৱক যুৱতীয়ে ভাবিছিলে যে পইচা নহ'লে আমাৰ দুখীয়া ল'ৰা ছোৱালীয়ে ক'ত চাকৰি পাম, কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ দিনত নিকা আৰু স্বচ্ছ হোৱাত এতিয়া ল'ৰা ছোৱালীয়ে স্কুল কলেজলৈ যাবলৈ আৰম্ভ কৰিছে আৰু মানে চাকৰি পাবৰ কাৰণে দুখীয়া ল'ৰা ছোৱালীয়ে এঘৰ মানুহত যাত মানে ৰাতি চৌকা নজ্বলে সেইঘৰ মানুহত দুদিনৰ পিছত দুটা চাকৰি পাইছে। আৰু দ্বিতীয় চাওক এছ চি এছ আৰু মানে এ পি এছ যিসকল বিষয়া আছিলে আগত দুখীয়া মানুহৰ ল'ৰা ছোৱালী হতাশ হৈ গৈছিলে, বৰ্তমান দুখীয়া মানুহৰ ল'ৰা ছোৱালী এ চি এছ এ পি এছ হৈছে, আমাৰ খোদ মৰিগাঁও জিলাত আপুনি চাব পাৰে বহুত এ চি এছ আৰু এ পি এছ বিষয়া এতিয়া দুখীয়া মানুহৰ ল'ৰা ছোৱালী হৈছে। কৰুণা গোস্বামী, আপোনাৰ নিউজ অসমক মই ধন্যবাদ জনাইছোঁ আইজে নিউজ কৰিলে। মই এটা কথা কওঁ, শুনক, আমি এ জি পি বি জে পি বুলি চিঞৰি থাকিলে আমাৰ নহ'ব, এক নম্বৰ কথা ৰ'ব, ডিবেটটো আমি টিভিত চাই আছোঁ কাৰোবাৰ মোবাইলত চাই আছোঁ, ডিবেটবিলাক আমি চাই আছোঁ কিন্তু দেই, কিন্তু কথা হ'ল কি নেশ্যনেল ইণ্টাৰনেশ্যনেল পৰ্যায়ত কোনজন প্ৰধানমন্ত্ৰী মোদী বাহিৰে কোনজন প্ৰধানমন্ত্ৰী ছাকচেছ হৈছে কওক, আজি কংগ্ৰেছে কওক, আজি বিজেপিয়ে বিজেপিটো তেওঁ প্ৰধানমন্ত্ৰী, আজি কংগ্ৰেছ বা অন্য দলবিলাকে কওক, ইউ ডি এফে কওক যে ইণ্টাৰনেশ্যনেল ইছ্যুত আজি মোদী কিয় আগবাঢ়ি গৈছে, কিয় আগবাঢ়ি গৈছে, আজি আজি চীনে আজি চীনে আক্ৰমণ কৰিবলৈ ভাৰতক ভয় কৰে, পাকিস্তানে ভয় কৰে, চবেই ভয় কৰে, হে কিন্তু কংগ্ৰেছে ৰ'ব মাটি কাঢ়াটো, ৰ'ব দাদা মই কৈছোঁ মাটি কাঢ়াটো ইণ্টাৰনেশ্যনেলিষ্ট নহয় দাদা মোক ক'বলৈ দিয়ক, ৰ'ব মোক ক'বলৈ দিয়ক, মাটি কাঢ়াটো ইণ্টাৰনেশ্যনেলিষ্ট নহয়, মাটি কাঢ়াটো ইণ্টাৰনেশ্যনেলিষ্ট নহয়, আজি কিমানজন আপোনাৰ আমাৰ ভাৰতীয় সৈন্যক পাকিস্তানে আহি এম্বুজ কৰি মাৰিলে তাৰ প্ৰতিত্ব মোদীয়ে দিলে নে নাই, দিলে, সেইটো কাৰণে মোদীক ভয় কৰে ইণ্টাৰনেশ্যনেল মঞ্চত, হয় কিয় হয়, মই এইফালে এগৰাকী আছে, হয় মই আপোনাৰ ওচৰলৈ আহিব বিচাৰিম ডাঙৰীয়া, হয় আপোনাৰ পৰিচয়টো, হয় হয় মই শিৱাজী ডেকা, মই এজন ভাৰতীয় জনতা পাৰ্টীৰ হয় হয় সাধাৰণ সদস্য, হয় কিবা ক'ব বিচাৰিম, হয় মই আপোনাৰ মন্তব্য জানিব বিচাৰিম, সকলোৰে মন্তব্য শুনিলে বিভিন্ন অভিযোগ আছিলে কংগ্ৰেছৰ পৰাও বিশেষকৈ সুৰেশ বৰাৰ সম্পৰ্কত, স্বাভাৱিকতে আপুনি এজন প্ৰাৰ্থী বিচাৰিব যিজন প্ৰাৰ্থীয়ে মৰিগাঁওবাসীৰ সমস্যা দিল্লীৰ মঞ্চত উত্থাপন কৰে, নহয় জানো, হয় এই ক্ষেত্ৰত এটা সঁচা কথা যে এজন শক্তিশালী প্ৰাৰ্থী প্ৰয়োজন যিজনে আমাৰ ভাৰতীয় সাংসদত গৈ এজন শক্তিশালী ভূমিকা ল'ব পাৰে, কিন্তু আজিৰ তাৰিখত মই বিৰোধীসকলক মই এটা অনুৰোধ কৰিব বিচাৰোঁ
যে আপোনালোকৰ আজি যেটো শক্তি আপোনালোকে প্ৰয়োগ কৰিছে আমাৰ এই বাক বিধানৰ ক্ষেত্ৰত আহাৰ 30 বছৰ পাছত এই শক্তিখিনি সঞ্চয় কৰি ৰাখক 30 বছৰ পিছত সেইখিনি প্ৰয়োগ কৰক 30 বছৰৰ পিছত আৰু এটা ডাঙৰ কথা হৈছে কি আমি আজি ডিবেট এটা অনুষ্ঠান চলি আছে মই দাদা আপোনাকে পুনপটীয়াকৈ মই এটা প্ৰশ্ন সুধিলোঁ আপুনি আগতে ইলেকশ্যন প্ৰচাৰ ডিবেট অনুষ্ঠানবিলাকত যিটো মিষ্টি লাগে যিটো ভাল লাগে আজি তাৰিখত আপুনি কওকচোন সেই কিহৰ কাৰণে হৈছে শুনক একপক্ষীয়ভাৱে যেতিয়া সকলো ৰাইজে এটা মানুহক সহায় কৰে আজি তাৰিখত মানুহে মিঠাই ৰসগোল্লা ইতিমধ্যে আকাশ পাতি ফুটাই আছে যে আগন্তুক সময়ত আমাৰ ভাৰতীয় শক্তিশালী প্ৰধানমন্ত্ৰী বিশ্বৰ শক্তিশালী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হ'ব এইখিনি সময়ত আমি নিজে নিজক লাগি আমি সকলোৱে জানো বিৰোধীও জানে আমাৰ প্ৰত্যেকজন বিৰোধী মই হৃদয়ত চুবলৈ ক'ব বিচাৰোঁ যে তেখেতসকলে প্ৰত্যেকে জানে যে আহি থকা সময়ত কোনখন চৰকাৰ হ'ব কোনজন প্ৰধানমন্ত্ৰী হ'ব কোনজন সাংসদ হ'ব কিন্তু গণতন্ত্ৰৰ শক্তিশালী বিৰোধী লাগিব নহয় জানো সেইটো কাৰণে চাওক আমি যদি প্ৰদ্যুৎ বৰদলৈ নিচিনা ডাঙৰীয়া নিচিনা এজন ব্যক্তিক আমি সাংসদ হিচাপে নিযুক্তি কৰোঁ যিজন ব্যক্তিক আপোনালোকে বেয়া নাপাব মই এটা হৃদয়ৰ এটা কথা ক'ব বিচাৰিছোঁ তেওঁ এই যোৱা 5টা বছৰৰ তেওঁ পোহনীয়া কুকুৰটোক যিমান সময় দিলে অলপ সময় যদি এই সমষ্টিটোত দিলে হয় বহুত উন্নতি হৈ গ'লগৈ গতিকে তেনে এজন তেনেধৰণৰ প্ৰাৰ্থীৰ ক্ষেত্ৰত আপোনালোকে অন্তত কিছু ক্ষেত্ৰত অকণ আপোনালোকে বুজা পাৰ কৰি ভাল এজন শক্তিশালী পাৰ্টি দিয়ক যেন সুৰেজ বৰাৰ নিচিনা বেলেগ অন্য দলৰ শক্তিশালী পাৰ্টিৰ লগত যেন যুঁজিব পাৰে তেনেধৰণৰ পাৰ্টি এজন মিনিমাম 30-40 বছৰ পিছত ভাবক আৰু আহক আমাৰ লগত ডিবেট কৰিব মই যাম মই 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 এতিয়া আহিছোঁ প্ৰত্যুত্তৰ ল'বলৈ বিৰোধীৰ কোনে ক'ব হয় ডাঙৰীয়া হয় হয় কংগ্ৰেছৰ ফালৰ পৰা ক'ব হয় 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 ডাঙৰীয়া হয় আপোনাৰ আপোনাৰ সংক্ষেপ লৈ লওঁ 30 বছৰৰ কাৰণে 30 বছৰ পিছৰ কাৰণে সঞ্চয় কৰক আপোনালোকৰ যি শক্তি বিৰোধীৰ শক্তি প্ৰথম কথা ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিম আৰু দ্বিতীয় কথা প্ৰদ্যুৎ বৰদলৈ পোহনীয়া কুকুৰটোক যিমান সময় দিলে সিমানখিনি সময় সিমানখিনিও সময় ৰাইজক নিদিলে সেই অভিযোগ বিজেপিৰ ফালৰ পৰা আচৰিত খুব আপোনাৰ সত্য কথা চিৰন্তন সত্য কথা মোদী নেতৃত্বাধীন বিজেপি চৰকাৰখনৰ আপুনি যিটো এতিয়া সুইং বল মানে অষ্ট্ৰেলিয়ান ক্ৰিকেট দলৰ যিটো ফৰ্ম সেইটো মানিবই লাগিব কাৰণ কংগ্ৰেছেও এনেকুৱা দিন গৈছে মই যেতিয়া আপোনাৰ এখন পঞ্চায়তৰ মিটিঙত মায়েকালা হিচাপে গৈছিলোঁ তেতিয়া এখন নিৰ্বাচনী ইভিএম মেচিনৰ এখন এয়াৰনেছ সভাহে আছিলে তাত এগৰাকী অজ্ঞাত ব্যক্তি জ্ঞাত অজ্ঞাত বহুত টেলেণ্টেড মানুহ থাকে ইয়াতো আছে তেনেকুৱা বিভিন্ন পৰ্যায়ৰ এতিয়া মই মোৰ অভিজ্ঞতাই আপোনালোকক ক'ব বিচাৰিছোঁ তাত এগৰাকী মাইকী মানে মহিলাই ভদ্ৰ মহিলাই ক'লে যে ইয়াত যিহেতুকে আমাৰ কংগ্ৰেছৰ সকলো মানুহ আছে গতিকে চুইচটো তাতে টিপিব লাগে তেতিয়া এই কথাটোৱে মোক অত্যন্ত মানে প্ৰসংগটো কি ক'ব বিচাৰিছে আপুনি মানে কি হয় তেওঁলোকৰ এতিয়া যিটো ভাল দিন তেওঁলোকৰ যিটো দুৰ্দান্ত ফৰ্ম কিন্তু অসমৰ যি বিশ্বখন মুখ্যমন্ত্ৰী অসমৰ ইতিহাসত লিখি থাকিব আজিও মই লিখি দিম এই ধৰণৰ মুখ্যমন্ত্ৰী আৰু আমি মানুহটো মৰিলে মৰণশীল আপুনি মানুহ আপোনাক আপোনাৰ গুড নেমটো জানিব পাওঁ নেকি মোৰ নাম জানিব বিচাৰিছে আপুনি কি ক'ব বিচাৰিছে মোৰ নাম পাৰ্থ যদি বৰুৱা আপুনি ক'ব কি বিচাৰিছে আপুনি আম আদমী পাৰ্টিৰ সদস্য আম আদমী পাৰ্টিৰ লগত কথাটো নহয় মানুহ মৰিব কিন্তু অসমৰ ইতিহাসে হিমন্ত বিশ্ব শৰ্মাৰ নিচিনা মুখ্যমন্ত্ৰী কিন্তু নাপাব এই কথাটো আপোনালোকে লিখি ৰাখক ৰ'ব কংগ্ৰেছে প্ৰত্যুত্তৰ দিব কিন্তু শুনক অটল বিহাৰী বাজপেয়ী সুষমা স্বৰাজ এনেকুৱা নিচিনা নেত্ৰীও কিন্তু এতিয়া নাই গতিকে মোৰ আহ্বান এটাই অসমৰ মুখ্যমন্ত্ৰীগৰাকীলৈ মোৰ এটাই আহ্বান মিডিয়া বন্ধুসকলকো মই ৰিকুৱেষ্ট কৰিছোঁ এ পি এছ চিৰ ক্ষেত্ৰত জিলা প্ৰশাসন যন্ত্ৰবিলাকত যিটো এ পি এছ চি স্কেম এই স্কেমটো মাননীয় মুখ্যমন্ত্ৰীয়ে তদন্ত কৰক সময়ে সময়ে কিয় কি সামগ্ৰী মই আপোনাৰ প্ৰসংগটো উত্থাপন কৰিলোঁ কংগ্ৰেছ হয় হয় কংগ্ৰেছ আপুনি হয় হয় আপুনি প্ৰত্যুত্তৰ দিয়ক আচ্ছা প্ৰত্যুত্তৰ উত্তৰ প্ৰত্যুত্তৰ সকলোবোৰ শুনিলোঁ এতিয়া আমাৰ এনেকুৱা লাগিছে এতিয়া কংগ্ৰেছ অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলৰ প্ৰতিনিধি ইয়াত আছে এই অনুষ্ঠানটো চাই আমাৰ এনেকুৱা লাগিছে যেন অসম জাতীয় পৰিষদ কংগ্ৰেছ আৰু ৰাইজৰ দলহে যেন ক্ষমতাত আছে কিয় আপোনালোকে আমাক বেছি কথা ক'ব দিয়া নাই আপোনালোকে শাসকীয় পক্ষক বেছিকৈ কথা ক'ব দিছে এক নম্বৰ কথা প্ৰদ্যুত বৰদলৈ ডাঙৰীয়া আচ্ছা শুনক আচ্ছা আমি টানি আনিছোঁ প্ৰদ্যুত বৰদলৈ ডাঙৰীয়াক তেখেতে কৈছে যে তেওঁ পোহনীয়া কুকুৰটোক বেছি সময় দিয়ে 5 বছৰত প্ৰদ্যুত বৰদলৈ ডাঙৰীয়াই প্ৰথম 2 বছৰৰ যিটো তেওঁৰ সাংসদ উন্নয়ন পুঁজি সেই সাংসদ উন্নয়ন পুঁজিটো পি এম কেয়াৰ ফাণ্ডত গোটেই খবৰ ভাৰতৰ ভিতৰত প্ৰথম 1 কোটি টকা আগবঢ়োৱা সাংসদজন আছিলে প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া কিন্তু আজিলৈ সেই পি এম কেয়াৰ ফাণ্ডৰ হিচাপ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ৰাইজক কিয় নিদিলে তাৰ উত্তৰটো বিজেপিসকলে দিয়ক অসম জাতীয় পৰিষদৰ পৰা প্ৰত্যুত্তৰ ল'ব বিচাৰিম কি ক'ব বিচাৰিব এটা কথা আমাৰ উপৰোক্ত বক্তাজনে কৈছিলে যে আগৰ ডিবেটৰ নিচিনা এতিয়া ডিবেট নহয় মই এইটো কওঁ
যে আগৰ ডিবেটবিলাক সঁচাকৈ শান্তি শৃংখলা আছিলে, কিন্তু আজিৰ ডিবেটত কি হয়, ভাৰত মাতা বুলি ভাৰত মাতা কি জয় বুলি ক'লে কি শৃংখলাবদ্ধ হয় নেকি? নহয়। এক নম্বৰ দুই নম্বৰ কথা, দুই নম্বৰ প্ৰশ্নটো লৈ লওক, তেওঁ শৃংখলাবদ্ধতাৰ কথা কোৱা নাই, তেওঁ কৈছে ওৱান ছাইডেড হৈছে, ওৱান ছাইডেড হোৱাৰ কাৰণে এই ডিবেটবোৰ ভাল নলগা হৈছে। আচ্ছা ঠিক আছে, তেওঁ ভাল পাৰি ভাৰত মাতা কয় জয়া এখন কওক, নিজৰ নিজৰ বিবেকৰ কথা। ময়ো কম ভাৰত, মই ভাৰত মাতা কি জয় বুলি ক'লে ভাৰতৰ সন্তান নহওঁ। এক দুই নম্বৰ কথা, যদি বিশ্বগুৰু নৰেন্দ্ৰ মোদী বিশ্বগুৰু কেনেকৈ হৈছে, যে এতিয়া কেইবছৰমানৰ পিছত শুনকচোন, শুনক শুনিবলৈ খান, মই কম, ময়ো এক মিনিট, ময়ো কম ভাৰত মাতা কি জয়, ময়ো কম ভাৰত মাতা কি জয়, ময়ো কম, কিন্তু জয় এখন বুলি ক'লে কি কওঁ? এক মিনিট, এক মিনিট বাৰু শুনক, ভাৰতৰ কেইবছৰমানৰ পিছত, কেইবছৰমানৰ পিছত পৃথিৱীৰ বৃহত্তম ৱাশ্বিং মেচিন কোনটো বুলি প্ৰশ্ন আহে, পৃথিৱীৰ বৃহত্তম ৱাশ্বিং মেচিন কোনটো? বিজেপি, য'ত দাগি দাগি অপৰাধবিলাক ধোৱা হয়, য'ত দাগি দাগি অপৰাধবিলাক ধোৱা হয়, কাৰণ পৃথিৱীৰ ভিতৰত, পৃথিৱীৰ ভিতৰত ডাঙৰ ৱাশ্বিং মেচিন কোনটো? পৃথিৱীৰ ভিতৰত ডাঙৰ ৱাশ্বিং মেচিন বিজেপি, য'ত ডাঙৰ ডাঙৰ দাগি দাগি অপৰাধবিলাক ধুব পৰা এখন গণতান্ত্ৰিক দেশ হয় সকলোৱে জানো। ইয়াত বিৰোধীয়ে উত্তৰ নিদিয়ে, ইয়াত বিৰোধীয়ে প্ৰশ্ন কৰে, উত্তৰ দিয়া গৰাকী হৈছে চৰকাৰৰ বিষয়াসকল, তেওঁলোকক যে মই প্ৰশ্ন এটা কৈ দিওঁ, সেইখিনি প্ৰশ্ন উত্তৰ তেওঁলোকক দিবলৈ দিয়ক। হয় কৈছোঁ আপোনাৰ, এইখিনিতে মই কথা এটা কৈ গৈছোঁ, তেওঁলোকক অলৰেডিত যি মিছন বগুৰা 2.0ত অসমীয়া খিলঞ্জীয়া ভূমিপুত্ৰই কিমান ভূমি অধিকাৰ পালে, এইখিনি হিচাপ যদি কোনোবা ব্যক্তিয়ে দিব পাৰে অলপ দিয়ক, দিয়ক আপোনালোকে তথ্য দিয়ক, তথ্যটো দিয়ক। মিছন বসুন্ধৰা মাননীয় অসমৰ অসম চৰকাৰে যে উলিয়াইছিলে মিছন বসুন্ধৰা 2.0ত অসমীয়া খিলঞ্জীয়া মানুহে কিমান ভূমি অধিকাৰ পালে, এই হিচাপটো তেওঁলোকে দিয়ক। ভূমিপত্তা পাইছে সকলোবিলাক খিলঞ্জীয়া মানুহে পাইছে, তেওঁলোকে দেখুৱাওক, অবৈধ মানুহে পাইছে নেকি দেখুৱাওক, 100% খিলঞ্জীয়া মানুহে পাইছে। মই এটা কথা, তেখেত এনেকুৱা যদি হুলস্থুলৰ পৰিৱেশে সৃষ্টি হয় তেতিয়াহ'লে নহ'ব, কিন্তু মই এটা কথা ক'ব বিচাৰিছোঁ, তেখেতে যিটো মিছন বসুন্ধৰা বুলি ক'লে, সেই মিছন বসুন্ধৰাত আমাৰ ভূমিপত্তাই কিমান 100% যে পাইছে তেখেতক, তথ্যটো আমাৰ মণ্ডল অফিচৰ পৰা যোগাৰ তেখেতে ল'ব কাৰণে অনুৰোধ জনালোঁ। দ্বিতীয়তে আৰু এটা কথা কৈছোঁ, আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া যি চবকা চাথ চবকা বিকাশ যিটো প্ৰচেছত আগুৱাই গৈছে, অসম উন্নয়ন হৈছে, ভাৰতবৰ্ষৰ উন্নয়ন হৈছে, তেখেতসকলৰ আজি কংগ্ৰেছ দলৰ আল্টিমেটলি ক'বলৈ গৰাখহনীয়া মাজত গৈ থকাৰ কাৰণে সিহঁতৰ স্থিতি নাইকিয়া হোৱাত আজি বলকি আছে। মণ্ডলৰ অফিচৰ পৰা ল'বলৈ কৈছে, মণ্ডলৰ অফিচৰ পৰা তথ্য ল'বলৈ কৈছে, আপুনি কি ক'ব? তেওঁলোকৰ নিজৰ ভূমিকাৰ লগত মানে সমৰ্থন কৰিবলৈ ৰাখিবলৈ মানে সময় নাই, বাকী চাকৰি কথা লাগি আছে, নিজৰ যি জন্মভূমি জেগা সুৰক্ষিত কৰি ৰাখিবলৈ তেওঁলোকৰ সময় ৰাখিবলৈ সময় নাই, খবৰ ৰাখিবলৈ সময় নাই। মোৰ অসম জাতীয় পৰিষদৰ প্ৰচাৰ সম্পাদক, অসম জাতীয় পৰিষদ নহয় জানো? হয়, মই এটা বিৰতি ল'ব লাগিব, বিৰতিৰ পিছত পোনে পোনে আপোনাৰ ওচৰলৈ যাম, বহুত সময় অপেক্ষা কৰি আছিলে, আজি আপুনি মই আপোনাৰ ওচৰলৈ যাম। আমি আছিলে আজি আমাৰ আজিৰ অৱস্থিতি মৰিগাঁও, মৰিগাঁওবাসীৰ মনৰ কথাৰ বুজ লৈছোঁ আমি, আমাৰ এই নিৰ্বাচনী যাত্ৰা নিৰ্বাচন এক্সপ্ৰেছ এই মুহূৰ্তত ল'ব লাগিব, এটা বাণিজ্যিক বিৰতি, শীঘ্ৰে কৰি আহিম। নমস্কাৰ প্ৰিয় দৰ্শক, বিৰতিৰ পিছত সকলোকে পুনৰ স্বাগতম জনাইছোঁ। আমাৰ আজিৰ অৱস্থিতি মৰিগাঁও, মৰিগাঁও হৈছে নগাঁও সমষ্টিৰ লোকসভা সমষ্টিৰ প্ৰাণকেন্দ্ৰ। এই নগাঁও লোকসভা সমষ্টিৰ পৰাই নিৰ্বাচিত হৈছিল দেৱকান্ত বৰুৱা, মহিৰাম শইকীয়া ইত্যাদি ইত্যাদি। আজি আমি আছোঁ মৰিগাঁৱত, মৰিগাঁৱৰ সচেতন ৰাইজৰ মাজত, তেওঁলোকে নিৰ্বাচিত কৰিব এখন শক্তিশালী চৰকাৰ, তেওঁলোকে নিৰ্বাচিত কৰিব এক শক্তিশালী বিৰোধী। মই আৰম্ভ কৰিম, এই পিনৰ পৰাই মই আৰম্ভ কৰিম, ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিছোঁ, কি মন্তব্য কৰিব বিৰোধীৰ বহুকেইটা অভিযোগ বৰ্তমানৰ প্ৰাৰ্থীগৰাকীৰ, আপুনি অসম গণ পৰিষদৰ বৰ্তমানৰ আপোনালোকৰ সংযুক্ত যিগৰাকী প্ৰাৰ্থী, উমৈহতীয়া প্ৰাৰ্থী, তেওঁৰ বিষয়ে কি ক'ব, তেওঁ কিয় মৰিগাঁওবাসীয়ে গ্ৰহণ কৰিব? আজি ৰাতিপুৱা এখন টক শ্ব' হৈ গৈছে, তাত তেওঁলোকে এটা কথা কৈছে যে সুৰেশ বৰা বন্দুকধাৰী আছিল, তেওঁলোকে কৈছে। সেই বন্দুকধাৰীজনক কিন্তু তেওঁলোকে তিনিবাৰ MLA উঠালে, আৰু তেওঁ হত্যাকাৰী কিবা কিবি অনেক কথা ক'বলৈ আৰম্ভ কৰিছে।
এইখিনিতে এটা ৰাজহুৱা প্ৰশ্ন আপোনালোকলৈ থাকিব, অগপ ভাৰতীয় জনতা পাৰ্টি চি পি আই বুলি নহয়, যে আলফাত যিবিলাক সদস্য আছে সেইসকলক আপোনালোকে নিমন্ত্ৰণ দিবলৈ নিমিছায় নেকি, যে ভাৰতৰ মূল খুঁটিলৈ আহি তেওঁলোকে ভাৰতীয় নাগৰিক হওক বুলি? আপোনালোকৰ সেইটো লক্ষ্য নাই আৰু থকা হয় 855 জন শ্বহীদো নহ'ল হয়, অসমৰ বিদেশী বহিষ্কাৰ আন্দোলনত 855 জন শ্বহীদো নহ'ল হয়, আৰু আলফাৰ মানে বচা বচা যুৱক যুৱতীসকলকো মৰা নহ'ল হয় আপোনালোকৰ চৰকাৰৰ দিনত। আসলতে হত্যাকারী সরকার কিন্তু অসমত ইন্ডিয়া কংগ্রেস দলটো কংগ্রেস মই আহিম মই হয় হয় আপোনালোকে আৰু আপোনালোকে আজি আৰু এটা কথা কৈছে যে অসম গণ পৰিষদ দলৰ সদস্য ইয়াত বহা আগত মেডিকেল টেষ্ট কৰিব লাগে। আসলতে যদি আজি এইটো সাংবাদিক গণতন্ত্র চতুর্থ স্তম্ভটো নল হয় বুজাই দিয়া ইয়াতেই হল হয়। হয় মই প্রত্যুত্তর লোক মই প্রত্যুত্তর লোক মই মই লোৱা নাই রাইজৰ দলৰ চলাই হোৱা নাই রাইজৰ প্রতিনিধি আছে হয়। আপুনি কি কব বিচাৰিব? হয় মাইকটো মই ধৰিছো, আপুনি কি কব বিচাৰিব? মিশন বসুন্ধৰা দুই কথাটো ওলাইছিলে, মিশন বসুন্ধৰা দুইটোৰ পৰা মই বিজেপি দলক এটা কথা সুধিব বিচাৰিছোঁ, যদি শিলঞ্জীয়াই সঁচাকৈ ভূমি অধিকাৰ পাইছিল তেনেহ'লে শিলশাকু উচ্ছেদিত ৰাইজে কিয় আজিও এখন টিপালৰ তলত থাকিব লগা হৈছে? আমচঙত উচ্ছেদিত শিলঞ্জীয়া নাছিল নেকি? সেইসকল সেইসকল আমাৰ অসমীয়া বড়ো কছাৰী মিচিং জাতি জনগোষ্ঠী হয়নে নহয়? আজি শিলশাকুসকল মিচিং জনগোষ্ঠী হয়নে নহয়, বড়ো হয়নে নহয়? আজিও তেওঁলোকে কিয় এখন টিপালৰ তলত থাকিব লগা হৈছে? মোৰ প্ৰশ্ন, দ্বিতীয় প্ৰশ্ন, আজি মিশন বসুন্ধৰা দুই তাৰ বিনিময়ত ক'ত ক'ত মাটি আছে সেই মাটিখিনি চৰকাৰে স্পষ্টভাৱে দেখা পালে? গতিকে মই প্ৰশ্ন কৰিছোঁ তেওঁলোকলৈ, দুটা প্ৰশ্ন মই এতিয়া প্ৰত্যুত্তৰ আপোনালোকে দিব লাগিব। মই চি পি আইৰ আপুনি হয় ডাঙৰীয়া, আপোনাৰ প্ৰত্যুত্তৰ লওঁ। হয়, আমি মৰিগাঁও জিলাৰ পৰা চি পি আই দলৰ আহিছোঁ। তেখেতসকলে যিটো কৈছে লাচিত মেধিৰ লগত আমি একেলগে সংযোগ কৰিছোঁ, তেখেতে যিখন কৈছিলে যে ভূমিপট্টা, এই ভূমিপট্টা তেখেতে কোনো হেৰিক দিয়া নাছিলে, আপোনাৰ এই আমাৰ শিলঞ্জাক দিয়া নাই, কিন্তু এজন ৰাম বাবা ৰামদেৱক তেখেতে দিছে, তেখেতসকলে দিছে। হয়, সেইটোৱে আপুনি ক'ব বিচাৰিছে? হয়, কিৰোত বৰুৱাৰ যেতিয়া হত্যাকাণ্ড অসমত তথা মৰিগাঁও জিলাত সংঘটিত হৈছিল, মই তেতিয়া সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাৰ সভাপতি আছিলোঁ, খেতী থানাত মই এসপ্তাহ গঁৰালত সোমাই আছিলোঁ, মোক মাৰিবলৈ আপোনালোকে লৈ গৈছিল সেইখিনি সময়ত। অসমৰ বুদ্ধিজীৱী, অসমৰ আঞ্চলিকতাবাদী নেতাসকল দিনে ৰাতি খেতী থানাত বহি থকাৰ কাৰণে মই আজি তাৰিখত ইয়াত থিয় হৈ আছোঁ। মানুহৰ ঘৰুৱা হত্যাকাণ্ড আপোনালোকে ইয়াত নুলিয়াব, তাৰমানে এই কথা স্পষ্টভাৱে কোৱা হৈছে, আপোনালোক সন্ত্ৰাসবাদী অসম নহয় ভাৰতবৰ্ষত, আপোনালোকৰ কাৰণে হাজাৰ হাজাৰ মানুহ শ্বহীদ হ'ল, হাজাৰ হাজাৰ মহিলাৰ সতীত্ব হৰণ হ'ল আপোনালোকৰ হাতত। আপোনালোকে ভুলতো নাভাবিব, ৰ'ব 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 ভাই, আপোনালোকে ভুলতো নাভাবিব, আপোনালোকে ভুল ৰ'ব কৈ ল'ব লাগিব, আপোনালোকে ভুল ৰ'ব এক মিনিট, আপোনালোকে ভুলতো নাভাবিব যে ৰ'ব, আপোনালোকে ভুলতো নাভাবিব কা আন্দোলনত অসম গণ পৰিষদ দলে বিৰোধ কৰিছে বুলি নাভাবিব, আমি সুপ্ৰিম কোৰ্টত কেছ কৰিছোঁ। আপোনালোকে ভুলতো নাভাবিব ইণ্ডিয়া কংগ্ৰেছ দলে কা আন্দোলনত জয় আসাম ক'লে কাৰণে জাতীয়তাবাদী আঞ্চলিকতাবাদী অসমীয়া মানুহক ভাল পোৱা নবুজায়। আজি চাওক, সমতা লাভৰ কাৰণে, সমতা লোভৰ কাৰণে আজি অসম গণ পৰিষদে আজি নাগৰিকত্ব সংশোধনী আইন, এই আইনক আজি সমৰ্থন কৰিছে সমতা লাভৰ কাৰণে। যি সময়ত অসম গণ পৰিষদৰ চৰকাৰ আছিল সেই সময়ত বচা বচা ল'ৰাসকলক হত্যা কৰাইছিল, গুপ্ত হত্যা কৰোৱা হৈছিল, যি সময়ত কৰ্মচাৰী দৰমহা দিব লৈছিল, গোটেই অসম কলা দাৱে আৱৰি ধৰিছিল, আজি অসম গণ পৰিষদৰ নেতাগৰাকীয়ে আজি লাজ পাব লাগে, আজি কাৰোবাৰ বুকুচাত উঠি আজি এনেকৈ দম্বালি মাৰি কথা ক'বলৈ লাজ পাব লাগে। আজি অসমত এনেকুৱা এটা শক্তিৰ সৃষ্টি হৈছে যিটো শক্তিয়ে আজি কংগ্ৰেছকো ধ্বংস কৰিব বিচাৰিছে, এ জে পিও ধ্বংস কৰিব বিচাৰিছে, বিজেপিও ধ্বংস কৰিছে, সকলো ৰাজনীতি ধ্বংস কৰি এটা শক্তি উত্থান হৈছে যিটো শক্তিয়ে সমাজ ব্যৱস্থা চাৰকাৰ কৰি দিব লাগে, গোটেই সমাজ ব্যৱস্থা চাৰকাৰ কৰিব এই শক্তিটোৱে। মই এটা কথা ক'ব বিচাৰিছোঁ যে তেওঁলোকে কাৰ কথা ক'ব দিছে? অসম গণ পৰিষদ তাহানিটো কাৰ সমৰ্থন কৰা নাই, আজিও কৰা নাই, ভৱিষ্যতেও নকয়। অসম গণ পৰিষদে নহয়, আমাৰ জানি লওক, কথা জানি লওক, অসম গণ পৰিষদে কাৰ নামত আমাৰ সুপ্ৰিম কোৰ্টত আমি কোৰ্টত আমি ৰাষ্ট্ৰ হৈ থৈ দিছোঁ, আৰু এই যিহেতু হ'ল আইন, আৰু কোৰ্টেহে কৰিব, আমি কৰিম নেকি? অসম গণ পৰিষদে আগতেও কৰা নাই, এতিয়া মানে ভৱিষ্যতে নকয়, আৰে নকৰোঁ, কৰা নাই নকৰোঁ, শুনক, কৰা নাই, আমি এইটো হয় আপোনাক স্পষ্ট কৰিব, স্পষ্ট কৰিলে অসম গণ পৰিষদে কাৰ সমৰ্থন কৰা নাই, হয় কৰা নাই আৰু নকৰেও, কিন্তু বিজেপিক সমৰ্থন কৰে, বিজেপি, শুনক, আমি এটা ৰাজনৈতিক দল, তেওঁলোকে যে কলবাগতে ক'লে যে অসম গণ পৰিষদক তেওঁলোকে শেষ কৰিব বিচাৰিছে, অসম গণ পৰিষদ এনেকুৱা এটা পতান নহয় যে কোনোবাই ক'লে যে শেষ হৈ যাব,
অসম গণ পৰিষদৰ প্ৰত্যেকখন গাঁৱত প্ৰত্যেকটো চুবুৰিয়ে চুবুৰিয়ে এতিয়াও কমি জীয়াই আছে। আমি শুনক, অসমত যেতিয়া বিদেশী বহিষ্কাৰ আন্দোলন হৈছিল, অসমত যেতিয়া প্ৰথমবাৰ বিদেশী বহিষ্কাৰ আন্দোলন হৈছিল, প্ৰথম সত্যাগ্ৰহত যোগ দিবৰ কাৰণে অটল বিহাৰী বাজপেয়ী এল কে আদৱানি আহি গুৱাহাটী পাইছিল, কিন্তু কংগ্ৰেছ দল অহা নাছিল। তেতিয়া কংগ্ৰেছ দল অহা নাছিল কিন্তু ভাৰতীয় ছবিখন কি আছে ৰাইজে বিচাৰ কৰিব। আজি দেখিছে নহয় ৰাইজে, আজি কাৰ নামানো বুলি কয়, আজি কিন্তু কয় তেওঁলোকে আকৌ গপা গপি লাগে মৰম স্নেহ। বিজেপি আজি কা জাপি দিছে, আজি এ জি পি আকৌ কা আমি মানা নাই, এইটো কিন্তু মুখীয়া নীতি। ক্লাছৰ প্ৰতিনিধি আমাৰ আছে, হয় ডাঙৰীয়া কি বিচাৰে? এক মিনিট হয়, আপুনি সংক্ষেপত আপুনি কি কব বিচাৰিছিল? আপুনি কৈছে ইতিমধ্যে কাৰ সমৰ্থন অসম গণ পৰিষদে নকৰে নকৰে, হয় সেইকাৰণে স্পষ্ট কৰিলে আপুনি। হয়, মই আকাশক প্ৰতিনিধি মন্তব্য লৈ ল'ম। ডাঙৰীয়া সকলোকে নমস্কাৰ। এতিয়া কথাটো হ'ল এনেকুৱা এটা পৰ্যায় পাইছে এইবাৰ নগাঁও সংসদীয় সমষ্টিত, কেৱল আমাৰ এই যিসকল আছে এইফালে যিসকল আছে এওঁলোকে ভোট দি প্ৰাৰ্থীগৰাকী জিকাব নে বাকী জাতি জনগোষ্ঠীৰ মানুহৰ কিবা প্ৰাধান্য আছে ইয়াত? এই জনগোষ্ঠীৰ জনজাতি কাৰণৰ বিষয়টো আপুনি উত্থাপন কৰিব বিচাৰিছে, তাকে ক'বলৈ বিচাৰিছোঁ। এই আপোনালোকে ইফালে সিফালে শাসক বিৰোধী এইসকলে যে আপোনাৰ এনেকৈ যে এনেকুৱা কিছুমান যে বাতাৱৰণ সৃষ্টি কৰিছে, আচ্ছা ভুল সকলো গাঁৱত আছিলে, আপোনালোকে ভুল কৰিছিলে, তেওঁলোক শাসনত আহিলে, তেওঁলোকে কিবা ভুল কৰা বুলি কৈছে, আপোনালোকে সেইখিনি উপস্থাপন কৰিব পৰা নাই। এতিয়া বৰ্তমান সময়ত এটা কথা মই প্ৰথমতে কৈ লৈছোঁ, ছয় জনগোষ্ঠী জনজাতিকৰণৰ ক্ষেত্ৰত 2014 চনৰ লোকসভা নিৰ্বাচনৰ সময়ত প্ৰধানমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী ভাষণত যিখিনি কৈছিল সেইখিনি কিন্তু আজিৰ তাৰিখলৈকে ফলপ্ৰসূ নহ'ল। আজিৰ তাৰিখলৈকে ৰ'ব, সকলোকে কৈছোঁ এইটো কথা, ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কিন্তু কংগ্ৰেছেও নকৰিলে, নহয় জানো? হয়, বিজেপিয়ে প্ৰতিশ্ৰুতি দিছিলে, বিজেপিয়েও দিছিলে। হয়, কৈ শেষ হোৱা নাই, এক মিনিট মোক কৈ শেষ হোৱা নাই, মোক খালি ক'বলৈ দিয়ক। এইটো কথা ক'ব বিচাৰিছোঁ যে ছয় জনগোষ্ঠী জনজাতিকৰণৰ বিষয়টো অসমত যেনেধৰণে বানপানী গৰাখহনীয়া সমস্যাটো যিধৰণে জ্বলন্ত সমস্যা, ছয় জনগোষ্ঠীৰ সমস্যাটো তেনেধৰণে জ্বলন্ত, আৰু এই সমস্যাটোৰ ক্ষেত্ৰত কিন্তু কোনো এখন চৰকাৰে ফলপ্ৰসূ ব্যৱস্থা লোৱা নাই আজিৰ তাৰিখত। কিন্তু আজিৰ তাৰিখত একদম সঁচা অসমীয়া হিচাপে কৈছোঁ যে আমাৰ কুজাতবংশী জনগোষ্ঠীটোৰ উত্তৰণৰ স্বাৰ্থত যিখন স্বায়ত্ব পৰিষদ দিছে কে চি, সেইখন কিন্তু বিজেপি চৰকাৰে দিছে, সেইটো সত্য কথা, অপ্ৰিয় সত্য কথা। কিন্তু ঠিক তেনেধৰণে কংগ্ৰেছ চৰকাৰ থকা দিনতো আমাৰ জনগোষ্ঠীটো জনজাতিকৰণৰ ক্ষেত্ৰত তেওঁলোকেও কিছু কৰিব পাৰিলেহেঁতেন, বৰ্তমান এওঁলোকেও কৰিব পাৰে, কৰা নাই। তেওঁলোককো আহ্বান, এওঁলোককো আহ্বান, আপোনালোকে যিয়ে নিজিকক কিয়, চৰকাৰ যিয়ে গঠন নকৰক কিয়, অন্তত অসমৰ ছয় জনগোষ্ঠীৰ ক্ষেত্ৰত, বিশেষকৈ কুজাতবংশী জনগোষ্ঠীটো জনজাতিকৰণৰ ক্ষেত্ৰত আপোনালোকৰ সাংসদগৰাকী যিগৰাকী মনোনীত প্ৰাৰ্থী তেওঁলোককো কওক, আৰু এখেতসকলৰ যিগৰাকী মনোনীত প্ৰাৰ্থী তেওঁকো কওক, আমাৰ জনগোষ্ঠী জনজাতিকৰণটো হ'ব লাগে, সমস্যাটো সমাধান হ'ব লাগে, কথা ইমান সমাধান হ'ব লাগে। মই অন্তিম পৰ্যায়ত পাইছোঁগৈ ডাঙৰী, আপুনি বহুত সময় অপেক্ষা কৰি আছিলোঁ। এতিয়া ধৰি লওক আমাৰ যিখন চৰকাৰ, আমাৰ ৰাস্তাবিলাক চৰকাৰে বনাব লাগে, সৰু সৰু পোৱালিখিনি চাকৰি দিব লাগে, আমাক একো নালাগে চাকৰি দিব লাগে, আমাক একো নালাগে, চাকৰি লাগে আৰু ৰাস্তা ঘাট লাগে, হয় প্ৰাথমিক সমস্যা হৈছে নে নাই হোৱা মই সেই প্ৰসংগটোলৈ আহিম। অসম গণ পৰিষদৰ হয়, নমস্কাৰ, মই মৰিগাঁও সমষ্টি অসম যুৱ পৰিষদৰ সাধাৰণ সম্পাদক আছিলোঁ, বৰ্তমান মই জাগীত সমষ্টিলৈ, যিটো আমাৰ সমষ্টি পুনৰ নিৰ্ধাৰণ কৰা হৈছে, তাত পৰিছোঁ। বৰ্তমানৰ যিটো আমাৰ লোকসভা নিৰ্বাচন আহিছে, ইয়াত আমাৰ ভাৰতীয় জনতা পাৰ্টি আৰু অসম গণ পৰিষদৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীসকল মানে বিনা দ্বিধাৰে জিকিব, ৰাইজে ভোট দিব, ইয়াৰ দুটা কাৰণ মই ক'ম। প্ৰথম কথাটো হৈছে আজিকালি যিবিলাক ৰাইজৰ মানে ৰাইজে পাবলগীয়া বস্তু বা ৰাইজৰ কাৰণে যিবিলাক আঁচনি আহিছে, এই বস্তুটো এটা সাংঘাতিক ভাল কাম হৈছে কি, ডাইৰেক্ট টু বেনিফিচিয়াৰী, মানে একাউণ্টত ডাইৰেক্ট, মাজত কোনো ধৰণৰ মধ্যভোগী নাথাকিব। আৰু দ্বিতীয় কথা এটা, মোৰ অথনিৰ পৰা মনটো সুদ হৈ আছে, আপুনি হয়তো আমাৰ সকলোৱে জানে কোটি কোটি মানুহে অৰুণোদয় আঁচনি পাইছে, অলপ আগত এজন বক্তাই সকলোকে ভিখাৰী বুলি অভিহিত কৰি দিলে, এই কথাটো এটা প্লাছ পইণ্ট মই আপোনাক কওঁ, যিহেতু আমি ভাৰতবৰ্ষত আছোঁ, এজন ভিখাৰীক যদি 10 টকা দান দিয়ে কিমান আশীৰ্বাদ পায়, কোটি কোটি মানুহক মাহে মাহে অৰুণোদয় আঁচনি দি আছে, বিজেপিয়ে আৰু মিত্ৰজোঁটৰ চৰকাৰখনে কিমান আশীৰ্বাদ পাব, গতিকে বিজেপি জয় নিশ্চিত আশীৰ্বাদ পাব। ডাঙৰ মই আহিম এতিয়া পুনৰ, যিহেতু মোৰ হাতত বেছি সময় নাই, তেওঁ মন্তব্য কৰিলে অৰুণোদয় আঁচনিৰ
হিতাধিকাৰীসকলে বিজেপিক আশীৰ্বাদ দিব। আমি যদি মৰিগাঁৱৰ প্ৰসংগটো উত্থাপন কৰোঁ, মৰিগাঁও চহৰখনৰ ৰাস্তা ঘাট বা অন্যান্য সা সুবিধাসমূহ এই সন্দৰ্ভত ৰাস্তাৰ নামে সহ কোনটো ৰাস্তা নিৰ্মাণ হৈছে বা কোনটো ৰাস্তা নিৰ্মাণ হোৱা নাই, মই বিৰোধীৰ পৰা আৰম্ভ কৰিছোঁ, তাৰপিছত শাসকৰ ওচৰলৈ যাম। মৰিগাঁও কোনে ক'ব? হয়, প্ৰথমে ৰাস্তাৰ কথা কওঁ। হয় হয়, ৰাস্তাৰ কথা ক'বলৈ গ'লে চাওক, আজি বাচনা ঘাটৰ পৰা যিটো ভোৰাগড় ৰোড জৰাজীৰ্ণ অৱস্থা, বৰ্তমান গাড়ী লৈ যাব নোৱাৰে, আপোনাৰ একেবাৰে জৰাজীৰ্ণ অৱস্থা বৰ্তমান সময়ত। আপুনি চাওক, মৰিগাঁও বহু ৰাস্তা আছে, এতিয়াও মানে আপুনি মৰিগাঁও টাউনৰ মাজেদি এনেকৈ যাব নোৱাৰে, গোটেই ৰাস্তা বেয়া, আৰু বহুত ৰাস্তা আছে। ৰাস্তা বহুত আছে, এতিয়াও বিধ্বস্ত হৈ আছে। খালি এইখন চৰকাৰে এটাই কথা কৈছে, ভেলকিবাজি কৰি আছে, খালি এনেকুৱা দেখুৱাইছে, মানে এটা ছবি হেৰি দেখুৱাইছে, কিন্তু কোনো কাম হোৱা নাই, ডেভেলপমেণ্ট হোৱা নাই। আয়ুৰ্বেদিক কলেজ, এওঁলোকে কৈছে আয়ুৰ্বেদিক কলেজ হৈছে, মেডিকেল কলেজ হৈছে বা হ'বলগীয়া আছে, বা চিকিৎসালয়খনৰ সা সুবিধাৰ কথা কোনে ক'ব? হয়, চিকিৎসালয়ৰ কথা কওক, উন্নয়ন বেলেগ নহয়, উন্নয়ন। এতিয়া আপোনালোকে মায়ং এলেকাত যাওক, পাভকাতি নামৰ যি ৰাস্তা আছে তাত যাওক, গাড়ী চলাব নোৱাৰে। এতিয়া মেডিকেল কলেজ হ'বলৈ গৈছে, আমি ধন্যবাদ দিছোঁ। আৰু মৰিগাঁৱত কিমানখন স্কুল নাইকিয়া হ'ল, তেওঁলোকৰ শিক্ষকসকলৰ কঁকালত যি গামোচা বান্ধি তেওঁলোকে জীয়াই আছে, সেইসকলৰ কথা ভাবক, স্কুলবোৰ নাইকিয়া কৰিলে। আজি অলপতে 7,000 স্কুল অসমৰ পৰা নাইকিয়া কৰিলে, কলেজ নাইকিয়া কৰিবলৈ গৈছে, শিক্ষকসকলক আজি গামোচা পিন্ধি যেনে তেনে জীয়াই থাকিবলৈ গৈছে। সেই কাণ্ড কৰিলে হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপি চৰকাৰ, সেই চৰকাৰ দিনত অসমত আজি লগ্নবদ্ধ হৈ গ'ল। আজি অসমৰ দিনত, এই চৰকাৰ দিনত অসমৰ চাকৰি বৰবাদ কৰি দিলে, কিমানে আত্মহত্যা কৰিলে, তেওঁলোকে হিচাপ কৰক, কিমান পৰিয়ালৰ ল'ৰা ছোৱালী বিদেশত আছে, হিচাপ। কি ক'ব বিচাৰিছে আপুনি? কেমালচন পদ্ধতিয়ে স্কুল বন্ধ কৰা বুলি কৈছে, তিনিজন ষ্টুডেণ্ট থকা এখন স্কুল, যিখন স্কুলত তিনিজন ষ্টুডেণ্ট আছে, সেই স্কুলখনত তিনিজন শিক্ষক আছে, গতিকে এটা পদ্ধতিৰ জৰিয়তে দুখন স্কুলক এখন কৰাৰ বিনিময়ত সেই শিক্ষকসকলৰ চাকৰি গৈছে নেকি? তেওঁ খুদক, তেওঁলোকক ক'ৰবাতো প্ৰাইভেট স্কুলৰ সংখ্যা বাঢ়ি যায়, সেই কথাটো শুনক, শুনক, আপুনি এই প্ৰশ্নটো কৰিব, মই উত্তৰ দিম, কিন্তু আগৰ বিষয়টো উত্তৰ দিবলৈ কওক। আগত আপুনি যিটো কথা কৈছে, নাই, তেনেকৈ নহ'ব। আৰু কংগ্ৰেছ দলে অসমত চৰকাৰী স্কুলত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিয় কমিছে? ৰাস্তাৰ পৰা ডাঙৰীয়া আহক, ৰাস্তাৰ পৰা আৰম্ভ কৰোঁ। কেইটামান ৰাস্তাৰ তেওঁ নাম দিলে, ৰাস্তাত জৰাজীৰ্ণ অৱস্থা। হয়, এটা ৰাস্তাৰ নাম ক'লে হয়। মই হোৱা নিউজ 18 অসমক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি লোকসভাৰ নগাঁও সমষ্টিৰ প্ৰাৰ্থীসকলক লৈ যিটো আগন্তুক নিৰ্বাচনত জৰীপ চলালে, তাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইতিমধ্যে সকলোৱে, বিভিন্ন দলৰ যিসকল লোক আহিছে, সকলোৱে নিজৰ নিজৰ বক্তব্য ইয়াত প্ৰদান কৰিছে। এতিয়া কথা হ'ল উন্নয়নৰ কথা, প্ৰথম ৰাস্তাৰ কথা। এটা সময়ত যিটো জৰাজীৰ্ণ অৱস্থা আছিলে, মৰিগাঁও জিলাই নহয় নগাঁও লোকসভা সমষ্টি জিলাৰ ৰাস্তা বদলি আছিলে, সেই জৰাজীৰ্ণ অৱস্থাত আজি 10 বছৰত এটা আমূল পৰিৱৰ্তন হৈছে। আপুনি চাওক, মৰিগাঁৱৰ পৰা নগাঁও যিটো ৰাস্তা, এইটো আগত যাওঁতে 1.5 ঘণ্টাতকৈ বেছি সময় লাগে। এজন পেচেণ্ট লৈ যাব লগা হ'লে হয়তো নগাঁও বা প্ৰাইভেট হস্পিটেল পোৱালৈ মৃত্যুৰ অৱস্থা হ'ব, কিন্তু আজি চাওক 30-35 মিনিটৰ ভিতৰত সেই ৰাস্তাত আমি নগাঁও পৌঁছি যাওঁ। এইফালে চাওক, লেফ্ট ছাইডে, এইফালৰ পৰা যদি আমি মৰিগাঁৱৰ পৰা জাগীৰোড হৈ গুৱাহাটীলৈ যাওঁ, আপুনি দেখিছে এটা সুন্দৰ ৰাস্তা, যিটো ৰাস্তাই যাতায়াত যদি উন্নয়ন হয়, তেতিয়াহে বাকীবিলাক আৰ্থিক উন্নয়ন হ'ব ৰাইজৰ, গতিকে এই ৰাস্তা উন্নয়ন হৈছে। আৰু এটা একদম জৰাজীৰ্ণ ৰাস্তা মই কথা কৈছোঁ, বৰঙাবাৰীৰ পৰা যিটো উদৰিলৈ যিটো ৰাস্তা গৈছে, এইটো ছিগনেচাৰ প্ৰজেক্টত 10 কোটি টকা দি এই ৰাস্তাটো কৰিছে। 90 স্পীডত এতিয়া সেইফালেদি গাড়ী অহা যোৱা কৰিব পাৰে, গতিকে বৰভুকীয়াৰ পৰা চৰাইবাৰী হৈ হাবি বঙাবাৰীলৈ এটা ৰাস্তা গৈছে, সুন্দৰ ঢিং পাইছে এই ৰাস্তা। তেনেধৰণে ইতিমধ্যে আমাৰ ভকত গাঁৱত যিটো সমস্যা হৈ আছে, এইখন ওৱান ৱে যিখন ব্ৰিজ আছিলে, এইখন স্বাধীনতা দিনৰ ব্ৰিজ, এই ব্ৰিজখনৰ পাছত এখন জুলাই মাহত সেইখন এখন সম্পূৰ্ণ
পূর্ণাঙ্গ এখন ব্রিজ হবলে গিয়ে আছে। এইবিলা কাম কোনে কইছে? বিজেপি সরকার নট করেছে আর আপনার সিভিলর কথা কইছে। ফ্লাইওভার হয়েছে জাগিউডত, দেখিছে সিদিনা অলপতে আমার মুখ্যমন্ত্রী মহোদয় ফ্লাইওভার উদ্বোধন করেছে। গতি উন্নয়নের প্রতিশ্রুতি আমি রাইজ কার পক্ষে থাকব? যার পক্ষে উন্নয়ন হয়েছে, যুন সরকারে উন্নয়ন করেছে, উন্নয়নের পক্ষতে রাইজে থাকিব। আজি প্রতিটি বিভাগত আপনার অকল রাস্তা পদূলিয়ে নয়, স্বাস্থ্য, কৃষি, শিক্ষাকে ধরে বিভিন্ন শিতানত জনস্বাস্থ্য, চাকরি, নিবনুয়া সংস্থাপনের পর ধরে স্বচ্ছভাবে নিবনুয়া সকল সংস্থাপন করেছে। আজি কৃষি ক্ষেত্রত আমি প্রত্যেক গাঁওলে যাওক, আপনাদের জরিপ করক, আপনারা নিজে জরিপ করক। আজি কৃষি বিপ্লব হয়েছে খেতক, আজি যিকজনে কৃষি দুর্দশা বলে কৈছে তেওঁলোক একো একোজন কৃষির 10-12টা বেড়ি বিচারে। কিয় হয়েছে? সরকার সুবিধা দিছে, সুবিধা দিয়ার কারণে সেখানে বেড়ি বিচারে উপভোগ করবেন বেয়া পাওয়া নাই। তেওঁলোকে সরকারে সুবিধাখিনি দিয়ার কারণে গ্রহণ করবলে সুবিধা হয়েছে, কিন্তু সঁচাখিনি কিয় মিছা হিসাবে পরিচয় মিছা সেই অভিযোগ উত্থাপন করেছে। আপনি কি কব বিচার? মানে আহিম আপনার মন্তব্য মোট অনুষ্ঠান সামরণি মারি লাগবে। ডাঙরি আপনি কোক আপনার পরিচয়? নমস্কার, মোর নাম ফজলুর রহমান, মোর ঘর লাহরিয়া টেঙ্গাগুড়ি। মই দুয়ো দলের কিনা কিনি শুনিলো, ইমান হালাত মানে করলে মই ইমান মানে কব নো। মই লাহাদির কই আছো, অকমান সময় দিব। মই উন্নয়নের খাতির রাইজ আজ আছে উন্নয়নের পক্ষত, মানে কেন লাহরিঘাটত উন্নয়ন হয়েছে? লাহরিঘাট মানে কি মরিগাঁও জেলা মাজুলীর পিছতে মরিগাঁও জেলা বানাক্রান্ত জেলা বলে কয়ে আছে। এতিয়া মাননীয় জলসম্পদ মন্ত্রী পীযূষ হাজরিকার নেতৃত্বত লাহরিঘাট বলে নহয় মরিগাঁও জেলা বানমুক্ত হবলে গিয়ে আছে। ইতিমধ্যে 80% কাম সম্পন্ন হয়েছে। ধরে লোক হিলৈখুণ্ডপরা শিলঘাটলৈকে ব্রহ্মপুত্র পারে পারে মাথাউরি হয়েছে। মাথাউরি অকল হওয়া নাই, মাথাউরির উপর দিয়ে রাস্তা পকা করে দিয়েছে। অকল পকাই নয়, দুই সাইডে ডালাই দিয়ে ওয়াল দিয়ে দিছে। ইয়ার উপরেও ব্রহ্মপুত্র গড়াখনিয়া ঠাই বান্ধর কারণে জিও বেগ দিয়ে ইতিমধ্যে কাম আরম্ভ হয়ে গেছে। আর ইতিমধ্যে তখেতে কিমান হোক কোটি টাকার প্যাকেজ এটা গ্রহণা করেছে। কিছুদিনের ভিতরতে ব্রহ্মপুত্র গড়াখনিয়া ঠাই হিসেবে বান আরম্ভ হব। আর ইতিমধ্যে আমার কেন্দ্রীয় যখন বিজেপির আছে তখন মিটিং একটা করে রাইজক কই গেছে মানুষটি এরিয়া টেঙ্গাগুড়ির মরিগাঁও জেলা আর দরং জেলা বরাগড় সাইডে ব্রহ্মপুত্র এখন ব্রিজ দিব। আর এই ব্রিজটে মরিগাঁও এখন মিনি মুম্বাই হিসেবে গঠন করব বলে, মরিগাঁও মিনি মুম্বাই হব বলে সুরেশ বড়াই কই থৈ গৈছে। এনেকুৱা মানে রাইজৰ মাজত এটা ভাব আহিছে আৰু। হয় যদি ঠাই হৈছে বন্ধ হৈ যায়, চৰ চাপৰি অঞ্চলৰ মানুহে এই মৰিগাঁৱতকৈ টাউনৰ মানুহতকৈ অধিক উপার্জন বেশি করব। আর কোনোদিন মরিগাঁও জেলার অভাব না থাকবে। পুতিয়াকে সুধু, আপনি মাইনরিটি এরিয়ার কথা কলে, গতি মাইনরিটির যে অঞ্চল সংখ্যালঘু যুক্ত অঞ্চল সেই অঞ্চল সমূহ উন্নয়ন করেছে বলে আপনি কব বিচার? বর্তমান সরকার মানে করেছে, মানে করেছে 90% মান করেছে আর হয়ে আছে। যেহেতু নাকি ব্রহ্মপুত্র গড়াখুনিয়া কংগ্রেসে 70 বছরত করা নাই, 70 বছরত করা নাই, প্রায় 50 গাঁও লাহরিঘাট সমষ্টির পর ব্রহ্মপুত্র লই গেছে। আজি সেইবিলাক মানুহ বিভিন্ন জায়গাত মানে কাম করে চলি আছে, সেইবিলাকে বিভিন্ন বিভিন্ন ধরনের বদনাম আহি যায়। এই কিন্তু গড়াখনিয়া আক্রান্ত মানুষ এইবিলাক যদি ব্রহ্মপুত্র গড়াখনিয়াতে ঠাই ভান হয়ে যায়, এই চরেরপরা ব্রহ্মপুত্র পারেপরা মানুষ সোণ গজাব পারিব। আর মরিগাঁও জেলাত এই কৃষির পর অধিক উৎপাদন হব। আৰু অধিক উৎপাদন হ'ব। আপোনাৰ মন্তব্য ল'লোঁ, মই অনুষ্ঠান সামৰণি মাৰিম। বিৰোধীৰ শেষৰটো মন্তব্য ল'ব বিচাৰিছোঁ, শুনিলে আপোনালোকে আমাৰ মৰিগাঁও টাউন এলেকাৰ এৰাগাঁও আৰু নভেটিত এটা মানে বানপানীৰ অৱস্থা বেয়া হয়। আমাৰ যিখন মৰিগলং বিল আছে এতিয়া সেই ৰাস্তাটো মাথাউৰি হৈ ওপৰেদি পকা হৈ গ'ল। এতিয়া বিৰোধী কোনে ক'ব? দাদা মুখেৰে ফুলজাৰি মাৰ কথা ক'বলৈ বিচৰা নাই। দাদা এজন দাদা এতিয়া লাহৰিঘাটৰ উন্নতিৰ বিষয়ে কৈছে, তাৰ বিষয়ে এটা কথা ক'ব বিচাৰোঁ যে যিটো ফাণ্ড আহিছে 700 কোটি টকাৰ এণ্টি ইউৰোশ্যন প্ৰজেক্ট ফাণ্ডিং ফ্ৰম এছিয়ান ডেভেলপমেণ্ট বেংক, সেই প্ৰজেক্টটো আমাৰ এম পি ছাৰে আনিছে। তেওঁলোকে জানিনে নাজানো লাহৰিঘাটৰ যিটো প্ৰজেক্ট, সেই প্ৰজেক্টটো তেখেতে এম পি ছাৰে নিজে আনিছে আমাৰ হাতত তেখেতৰ সেই ফাণ্ডিং কৰা। ঠিক আছে, মই সেইটোও ক'ব নাযাওঁ যদি ইমান দূৰত যায় পেলাই আপোনালোকে চাব নালাগে। দুটা টাৰ্ম মিউনিচিপালিটি গৈছে, ফাৰ্ষ্ট টাৰ্মত সর্বানন্দ সোণোৱাল যেতিয়া সি এম আসলে তখেতে যা ফান্ড দিছিলে, তার পিছরপরা আমার হেমন্ত বিশ্ব স্যার যেটা সি এম হয়েছে, কিয় আজি দুটা বছরে মিউনিসিপালিটি জিরো হয়ে আছে? কিয় আজি মিউনিসিপালিটি জিরো হয়ে আছে এই প্রশ্নটার উত্তর আপনি সুধর। এতিয়ালৈকে কিয় এটা রাস্তার ফান্ড আনিব পৰা নাই? এতিয়ালৈকে দুবছরলৈকে কিয় এটা রাস্তার ফান্ড আনিব
প্রসঙ্গটো হৈছে তেওঁলোকে বহুকেইটা রাস্তার কথা কলে সেইকেইটা সেই যিসকল উন্নয়নের কথা কলে সেই উন্নয়ন সমূহ আপোনালোকে হৈছে বুলি কবনে কি বুলি কব তাকে কৈছো উন্নয়ন নোহোৱা বুলি কোৱা নাই আমি এটো নকওঁ যে বিজেপিয়ে কাম কৰে হয় ধন্যবাদ ধন্যবাদ সঁচাটো মানুহে সঁচা কবই লাগিব আজি রাস্তায় মানুহ হাহাকার হৈ গৈছে মানুহে দামৰ ফুলত রাস্তায় উলাব নোৱাৰা হৈ গৈছে ঔষধৰ দামত ঔষধ খাব নোৱাৰা হৈ গৈছে তথাপিও তেওঁলোকে জয় জয় ময় ময় কৈ থাকিব কাৰণ কি তেওঁলোকে হৈছে অন্ধভক্ত তেওঁলোকে বেয়াখিনি দেখা নাপায় কিন্তু আমি ভাল বেয়া দুইখিনিয়ে কম বিজেপিয়ে যিখিনি রাস্তা কৰা বুলি কৈছে হাইৱে ডাঙৰ ডাঙৰ বনাইছে তেওঁলোকে ব্ৰিজ বনাইছে তাক কমিশন সিস্টেম সকলোৱে জানে সকলোৱে জানে যে কমিশন কি কমিশন সিস্টেমত এইবিলাক রাস্তাৰ কাম চলে গতিকে সেইবিলাকৰ উত্তৰ আমাক সুধিব নালাগে আজি দুখীয়াৰ কিয় দুখীয়াৰ দুখ কিয় আঁতৰ হোৱা নাই আজি বস্তুৰ দাম কিয় ডেইলি বাঢ়িছে 400 টকা চিলিণ্ডাৰটো আজি 1000 টকা হৈছে কিয় বন্ধ কৰিব পৰা নাই মেডিচিনৰ দাম প্ৰত্যেক দিনাখনে বাঢ়িছে কিয় বন্ধ কৰিব পৰা নাই পেট্ৰলৰ দাম প্ৰত্যেক দিনাখনে বাঢ়িছে কিয় বন্ধ কৰিব পৰা নাই সেইখিনি উত্তৰ দিয়ক তাৰপিছত তেওঁলোকে ডেভেলপমেণ্টৰ কথা ক'ব সেইখিনি উত্তৰ দিয়ক তাৰপিছত ডেভেলপমেণ্টৰ কথা ক'ব হয় আপুনি আপুনি এটা প্ৰত্যুত্তৰ দিব বিচাৰিছিল হয় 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 মই অনুষ্ঠান শেষ কৰিব লাগিব মই অনুষ্ঠান শেষ কৰিব লাগিব কিন্তু মই অনুষ্ঠান শেষ কৰিব লাগিব হয় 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 মই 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 আপোনাৰ মন্তব্য ল'ম হয় হয় আপুনি ক'ব বিচাৰিছিল এতিয়া যোনগৰাকী বাইদেউয়ে ক'লে চেনাজ বাইদেউ ডাঙৰীয়াই ক'লে যে গোটেইখিনি সামগ্ৰিকভাৱে চাবলৈ গ'লে যে আমাৰ জয় নিশ্চিত তেওঁলোকে হীনমন্যতাত ভুগিছে গতিকে আবুল তাবুল তেওঁলোকে সকলোৱে বকিছে আৰু যিগৰাকী বাইদেউ আজি ইমানখিনি কথা ক'লে বিজেপি বা বহুত বস্তু তেওঁৱে তেওঁৰ ৱাৰ্ডত পাইছে প্ৰতিটো বস্তুগৰাকী তেওঁ হৈছে বিজেপি আমাৰ চৰকাৰখনে তেওঁক দিছে আৰু লাহৰীঘাটৰ কথা ক'বলৈ গ'লে আমাৰ সন্মানীয় পীয়ূষ হাজৰিকা মন্ত্ৰী ডাঙৰীয়াই লাহৰীঘাটত প্ৰত্যেকটো বস্তু দিছে বিদ্যুৎ বদলাই দিয়া নাই বিদ্যুৎ বদলাই দিয়া নাই বাইদেউ আপুনি বহক বাইদেউ আপুনি বহক নিজে আপুনি ৱাৰ্ডত বহুত বস্তু পাইছে আমাৰ বিজেপি চৰকাৰ দিনত বাইদেউ আপুনি বহুত বস্তু পাইছে আপুনি বহুত পাইছে বাইদেউ আপুনি সুবিধাবাদী আপুনি বহক না বাইদেউ সামৰিব লাগিব সকলোৰে মন্তব্য ললো ডাঙৰীয়া শুনিলো মই সকলোৰে ল'ব লাগিব মন্তব্য অনুষ্ঠান সামৰিব লাগিব নাই নাই মই অনুষ্ঠান সামৰিব লাগিব মই সকলোৰে মন্তব্য ললো মই অনুষ্ঠান সামৰিব লাগিব এটা এটা মন্তব্য আপোনাৰ এটা আপোনাৰ এটা মই ইয়াৰ পৰা আৰম্ভ কৰিছোঁ আপুনি এইখনে থাকক হয় মই শেষ মন্তব্য আপোনাৰ পৰা ল'ম মই অনুষ্ঠান সামৰিব লাগিব হ'লে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকে আপোনাৰ পৰিচয় মই কংগ্ৰেছ দলক প্ৰতিনিধিত্ব কৰিছোঁ মই ভুৱনা ব্লক কংগ্ৰেছৰ জেনেৰেল ছেক্ৰেটাৰী আচ্ছা বিৰোধীত থাকি চৰকাৰৰ পৰা বস্তু যদি চেংচন কৰিব পৰাটো বিৰোধীৰ সদস্যজনৰ ক্ৰেডিট নে ডিছক্ৰেডিট আমাৰ অৰ্চনা বাইদেৱে কৈ আছে ৰ'ব শুনক শুনক শুনিব লাগিব আপুনি নুশুনে কিয় শুনিবলৈ কিয় ধৈৰ্য নাই শুনিবলৈ ধৈৰ্য নাই গণতন্ত্ৰত সকলোৰে অধিকাৰ আছে সকলোৰে সকলোৱে প্ৰতিনিধিত্ব কৰিব পাৰে জয়ী হোৱাৰ পিছত বিৰোধী দলৰ সদস্যজনে যদি চৰকাৰৰ পৰা কিবা স্কিম নিজৰ সমষ্টি বা নিজৰ ৱাৰ্ডলৈ আনিব পাৰে সেই ব্যক্তিজনৰ সদস্যজনক ক্ৰেডিট নে ডিছক্ৰেডিট তেওঁ কাম কৰিব তেওঁলোকে ক'ব বিচাৰিছে বিজেপি চৰকাৰ থকা কাৰণেহে মই কাম কৰিব পাৰিছোঁ ঠিক আছে মোৰ একে সমানতে বিজেপিৰ আৰু সদস্য আছিলে তেওঁলোকে কিয় কাম কৰিব নোৱাৰিলে আজি 10 নম্বৰ ৱাৰ্ডত যিগৰাকী লাষ্ট মেম্বাৰ আছিলে মোৰ লগত যেতিয়া মই কাম কৰাৰ কথা কৈ আছে যোনটো যিটো টাইমত মই কাম কৰাৰ কথা কৈ আছে সেইখিনি সময়ত বিজেপি মেম্বাৰজনীয়ে কিয় কাম কৰিব নোৱাৰিলে তেওঁ কিয় কৰিব নোৱাৰিলে মৰিগাঁৱৰ পৰা কিন্তু মৈৰাবাৰী যোৱা ৰাস্তাটো বেয়া হৈ আছে দেই আৰু এটা কথা বিজেপি ইমান বিশ্বাসী কিন্তু কোড অফ কণ্ডাক্ট লগাৰ পিছত কিয় অৰুণোদয় ভুৱা অৰুণোদয় ফৰ্ম পিলাই আছে এতিয়া শেষৰ হৈ গ'ল আলোচনা হৈ গ'ল ৰাইজে সিদ্ধান্ত ল'ব মই খালি এটা কথা কৈছোঁ যে আমাৰ জয় আই অসম এজন বক্তাই ক'লে কংগ্ৰেছৰ যে জয় আই অসম বুলি আমি ক'ব নিদিওঁ আমি ভাৰত মাতাকি জয় দিওঁ এইটো সাম্প্ৰদায়িক বুলি কৈছে গুৰুজনাই কৈছে ধন্য ধন্য কলিকাল ধন্য নৰ তনুভাল ধন্য জনম ভাৰত বৰিষে বুলি কৈছে আমি শংকৰদেৱ মাধৱদেৱৰ কথা শুনিম নে লুই নখিলৰ কথা শুনিম এই মাওবাদীবিলাকৰ কথা আমি নুশুনো আমি শংকৰ মাধৱৰ কথা শুনিম আৰু আমি সেইকাৰণে ভাৰত মাতাকি জয় দিছোঁ গুৰুজনাই কি বুলি কৈছে কোটি কোটি জন্মৰ অন্তৰে যাৰ আছে মহাপুণ্য ৰাখি সিটো কদাচিত মনুষ্য হৈয়ে ভাৰত বৰ্ষ আহিছে অসম বৰ্ষ আহি বুলি কোৱা নাই অসমীয়া জাতিটো ধ্বংস হৈছে বিজেপিয়ে অসমীয়া জাতিটো ধ্বংস হৈছে বিজেপিয়ে অসমীয়া জাতি ধ্বংস হৈছে অসমীয়া জাতি ধ্বংস হৈছে গুৰুজনাৰ আদৰ্শ সংস্কৃতি ধ্বংস হৈছে মাওবাদী
কৰক আপোনালোকে জুনে লুৰি ৰখে মাহমুদী হয় জুনে জয় শ্ৰীৰাম নকয় জুনে ভাৰত নকয় এই সকলে ভাৰতত এই কথাবিলাক নকব মা মাহবাদী শব্দ উঠাব লাগে মাহবাদী শব্দ উঠাব লাগে মাহবাদী শব্দ উঠাব লাগে এইখিনিতে সকলোকে অনুৰোধ কৰিছো শ্ৰীমন্ত শংকৰদেৱে সংঘয় কোনোদিন ৰাজনৈতিক নকৰে আৰু জীৱনত নকৰে আৰু আপোনাক ডিক্লেয়াৰ দি লৈছে আপোনালোকে শ্ৰীমন্ত শংকৰদেৱে ৰাজনীতিৰ জীৱন নানিব আপোনালোকে এই অধিকাৰ কাকো দি থৈছে শ্ৰীমন্ত শংকৰদেৱে অধিকাৰ দিয়া নাই মাজতে চিনেমা বনোৱা মানুহ এটা ইয়াত আহি পেলাই এম এল এ উঠিছিল মাজতে চিনেমা বনোৱা মানুহ এটা ইয়াত এম এল এ উঠিছিল মাজতে চিনেমা বনোৱা মানুহ এটা ইয়াত এম এল এ উঠিছিল আমাৰ ৰমাকান্ত দেউৰীৰ লগত বলে নোৱাৰি আহি পেলাই লগে লগে গুৱাহাটীলৈ গুচি গ'ল মন্তব্য আগবঢ়ালে আমাৰ এই নিৰ্বাচন বিশেষ অনুষ্ঠান নিৰ্বাচন এক বছৰ ইয়াতে সামৰণি মাৰিছো ধন্যবাদ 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 শুভৰাত্ৰি দৰ্শক।